Hello guys, Master Governance-or আন এটি ক্লাছলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আমি এতিয়া লাহে লাহে গভৰ্নেন্স যেটো সাবজেক্ট আছিল সেইটো আমি শেষ পৰ্যায় পাইছোহি আৰু আমাৰ মাত্ৰ দুটা চেপ্টাৰ আছে। ঠিক আছে, তাৰ পিছত আমি ইথিক্সৰ পেপাৰখন পঢ়িবলৈ ষ্টাৰ্ট কৰিম। আৰু যেহেতু এতিয়া সেপ্টেম্বৰ মাহ চলি আছে আৰু হয়তো এটা পেপাৰ এপিসি মেইনছৰ পেপাৰ কাটি আছে। ঠিক আছে, বা কাটাৰ কামটো সম্পূৰ্ণ হৈছে। তো ইতিমধ্যে পেপাৰ সেট হৈ গৈছে, সেইবুলি আমি ভাবি ল'ব লাগিব। গতিকে আমি এতিয়া কি হ'ল, আমাৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছটো অকণমান ইম্পৰ্টেণ্ট হৈ গৈছে। এতিয়া যিহেতু পেপাৰ অলৰেডি সেট হৈ গ'ল, গতিকে ইয়াৰ আগৰ মাহটো এটলিষ্ট জানুৱাৰী মাহৰ পৰা আমি লাষ্ট 6 to 8 months মিনিমাম কাৰেণ্ট এফেয়াৰ্ছখিনি আমি কভাৰ কৰিব লাগিব। ঠিক আছে, তাৰ কাৰণে আমি কাৰেণ্ট এফেয়াৰ্ছৰ স্পেচিয়েলি অসমৰ যিখিনি কাৰেণ্ট এফেয়াৰ্ছৰ পৰা ইম্পৰ্টেণ্ট টপিক সেইখিনি আমি ডিটেইলছত পঢ়িম। ঠিক আছে, তো ইয়াৰ পিছত আমি নেক্সট পৰ্যায়ত ইথিক্স, আছাম পাৰ্ট আৰু কাৰেণ্ট এফেয়াৰ্ছ এই তিনিটা ছাবজেক্টৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিম। ঠিক আছে, এই সপ্তাহটোত আমি গভৰ্নেন্স, ছ'চিয়েল জাষ্টিছ আৰু ইণ্ডিয়ান ছ'চাইটিৰ যিকেইটা টপিক বাকী আছে, যিকেইটা চেপ্টাৰ বাকী আছে সেইখিনি পঢ়ি শেষ কৰিম। আৰু নেক্সট আপোনাৰ উইকৰ পৰা আমি ইথিক্স পেপাৰখন পঢ়িবলৈ ষ্টাৰ্ট কৰিম। ঠিক আছে, গতিকে আজি এতিয়া আমাৰ গভৰ্নেন্সৰ নেক্সট চেপ্টাৰটি হৈছে টুৱাৰ্ডছ ট্ৰেন্সপাৰেণ্ট এণ্ড ৰেছপনচিবল গভৰ্নেন্স। আমি ইতিমধ্যে গভৰ্নেন্স পঢ়িলোঁ, গুড গভৰ্নেন্স পঢ়িছোঁ। ঠিক আছে, ছ'চিয়েল আৰু ইকনমিক গভৰ্নেন্সো পঢ়িলোঁ, এনভাইৰমেণ্টেল গভৰ্নেন্সো পঢ়িলোঁ। এতিয়া আমি পঢ়িম ট্ৰেন্সপাৰেণ্ট আৰু ৰেছপনচিবল গভৰ্নেন্স কেনেকৈনো গঢ়ি তুলিব পাৰি। ঠিক আছে, Transparency and responsible governance are the bedrock of a healthy democracy, ensuring that public power is exercised openly and for the common good. Tools like the Right to Information Act, কেতিয়া আছিলে the Right to Information Act, RTI এখন 2005 আহিছিলে। Social Audit Whistle Blowing Act, Whistle Blower এখন কেতিয়া আহিছিলে 2014। লাষ্ট ক্লাছ আমি এবাৰ ডিছকাশ্যন কৰিছিলোঁ, খুবেই ইম্পৰ্টেণ্ট এক্ট। They empower citizens to access government record, promoting openness and enabling informed public participation. Together, these approaches enhance transparency and create strong checks on power, leading to a more responsive, inclusive and democratic governance system. তো ইয়াত কি কৈছে, ডেম'ক্ৰেচি যদি আমি এটা হেল্থি ডেম'ক্ৰেচি বনাব বিচাৰোঁ, ঠিক আছে, এতিয়া আমাৰ ইণ্ডিয়াখনটো লাৰ্জেষ্ট মাদাৰ অফ ডেম'ক্ৰেচি, ৰাইট? মাদাৰ অফ ডেম'ক্ৰেচি বুলি কোৱা হয় ইণ্ডিয়াক। G20ত আমি এইটো শুনিছিলোঁ। তো আমাৰ যিটো ডেম'ক্ৰেচি ছিষ্টেমটো আছে, এতিয়া প্ৰত্যেকখন দেশ চলাবৰ কাৰণে একোটা ছিষ্টেম আছে। আমাৰ দেশখনত কি চুজ কৰিছে, ডেম'ক্ৰেচি। প্ৰায়বোৰ বৰ্তমান পৃথিৱীৰ প্ৰায়বোৰ দেশতে ডেম'ক্ৰেচিয়ে চুজ কৰা হৈছে। ঠিক আছে, তাত ক'ৰবাত পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি চলিব, ঠিক আছে, ক'ৰবাত প্ৰেচিডেণ্ট ৰিপ্ৰেজেণ্টেটিভ ডেম'ক্ৰেচি চলিব। সেইবোৰ অকণ বেলেগ আছে। নিজৰ দেশৰ তেওঁলোকে ইচ্ছা অনুসৰি পেলাই তেওঁলোকে নিজৰ সুবিধাৰ্থে কিছুমান গভৰ্নেন্সৰ কাৰণে ছিষ্টেম হাতত লৈছে। এতিয়া আমাৰ ইয়াত যিহেতু ডেম'ক্ৰেচি চলি আছে, গণতান্ত্ৰিক দেশ, ইয়াত যদি হেল্থি ডেম'ক্ৰেচি এটা আমি ক্ৰিয়েট কৰিব লাগে, তাৰ কাৰণে কিন্তু ট্ৰেন্সপাৰেঞ্চি লাগিবই আৰু গভৰ্ণমেণ্টখনো ৰেছপনচিবল গভৰ্ণমেণ্ট হ'ব লাগিব। তেতিয়াহে যিটো পাৱাৰ আছে সেইটো মানুহৰ ভালৰ কাৰণে ব্যৱহাৰ কৰা হ'ব। ঠিক আছে, আৰু সেইবোৰৰ ক্ষেত্ৰত RTI এক্ট, হুইচেল ব্ল'ৱাৰ এক্ট, এই এক্ট এখনে কি কৰিব, ট্ৰেন্সপাৰেঞ্চি অনাত সহায় কৰিব। ঠিক আছে, পাৱাৰটো চেকছ এণ্ড বেলেঞ্চত ৰাখিব, পাৱাৰটো যাতে মিছ ইউজ নহয়। ঠিক আছে, এটা ৰেছপনচিবল ডেম'ক্ৰেটিক গভৰ্নেন্স ছিষ্টেম দেশত গঢ়ি তুলিব। ইয়াতে কোট এটা কৈছে, ইনফৰমেশ্যন ইজ দ্য কাৰেঞ্চি অফ ডেম'ক্ৰেচি। থমাছ জেফাৰচন তেখেতে দিছিলে যে ইনফৰমেশ্যনটো কি হয়, ডেম'ক্ৰেচিৰ কাৰেঞ্চি বুলি কৈছে। ঠিক আছে, বহুত ধুনীয়া কোট। একাউণ্টেবিলিটি ইজ দ্য ফাৰ্ষ্ট প্ৰিন্সিপাল অফ গুড গভৰ্নেন্স। তো গুড গভৰ্নেন্সৰ প্ৰথমটো প্ৰিন্সিপাল কি বুলি কৈছে, একাউণ্টেবিলিটি বুলি কৈছে, আৰু এইটো আগবঢ়াইছিলে অমৰ্ত্য সেনে।
মানুহ এটা যদি পাৱাৰ দিয়ে ঠিক আছে আৰু পাৱাৰ দিলেহে মানুহজনৰ আচল কেৰেক্টাৰটো গম পোৱা যাব যেতিয়ালৈকে মানুহ এটা পাৱাৰ নাথাকে সি চুপচাপ থাকিব ঠিক আছে মানুহ এজনক পাৱাৰ দি দিয়া তেতিয়া তাৰ আচল কেৰেক্টাৰটো গম পাবা যে সি সেই পাৱাৰটো মিছ ইউজ কৰিছে নে তাৰ সৎ ব্যৱহাৰ কৰিছে তাৰ কাৰণে সেইকাৰণে পাৱাৰৰ লগত জড়িত হৈ থাকিব লাগিব একাউণ্টেবিলিটি উইথ গ্ৰেট পাৱাৰ কামছ গ্ৰেট ৰেছপন্সিবিলিটি আমি স্পাইডাৰমেনৰ মুভিত এইবোৰ কোডবোৰ শুনি আহিছোঁ ৰাইট তো সেইবোৰ আমি ৰিয়েল লাইফতো ইমপ্লিমেণ্ট কৰিব লাগিব যেতিয়া তোমালোকে পাৱাৰ দিব DC হ'বা DM হ'বা ঠিক আছে তেতিয়া সেই পাৱাৰটো তোমালোকে সৎ ব্যৱহাৰ কৰিব লাগিব উইথ গ্ৰেট পাৱাৰ কামছ গ্ৰেটাৰ ৰেছপন্সিবিলিটি ৰাইট টু ইনফৰমেশ্যন RTI এজ এ ফাণ্ডামেণ্টেল ৰাইট এটা ৰাইট টু ইনফৰমেশ্যন ফাণ্ডামেণ্টেল ৰাইট হয় আৰ্টিকল কিমান আৰ্টিকল 19(1)A ঠিক আছে বহুতে কয় আৰ্টিকল 21 কিন্তু নহয় ৰাইট টু ইনফৰমেশ্যন ৰাইট টু লাইফৰ আণ্ডাৰত নপৰে আৰ্টিকল 21ৰ আণ্ডাৰত নপৰে সেইটো হয় আৰ্টিকল 19(1)A The purpose of the right to information. The Right to Information Act serves several vital objectives that reinforce democratic governance and civic engagement. Its primary purposes include promoting transparency in the functioning of public authorities by making information accessible to citizens. ঠিক আছে ট্ৰেন্সপাৰেঞ্চি থাকিব লাগিব এবাৰ আমি পঢ়ি আহিছোঁ যে ইনফৰমেশ্যনটো নাগৰিকক জনাব লাগিব সেই ইনফৰমেশ্যনবোৰ গভৰ্ণমেণ্টৰ লগত ৰিলেটেড গভাৰ্নেন্সৰ লগত ৰিলেটেড যিবোৰ ইনফৰমেশ্যন আছে নাগৰিকে যাতে অতি সহজে সেইবোৰ এক্সেছ কৰিব পাৰে তেনেকুৱা ধৰণৰ ব্যৱস্থা গঢ়ি তুলিব লাগিব তেতিয়াহে চিটিজেনৰ কি হ'ব সেই গভৰ্ণমেণ্টখনৰ ওপৰত বিশ্বাসটো থাকিব এম্পাৱাৰিং ইণ্ডিভিজুৱেলছ বাই গ্ৰান্টিং দেম দ্য লিগেল ৰাইট টু অবটেইন ইনফৰমেশ্যন হেল্ড বাই গভৰ্ণমেণ্ট বডিজ তো গভৰ্ণমেণ্ট বডিবিলাকৰ ইনফৰমেশ্যনবোৰ অবটেইন কৰিবৰ কাৰণে চিটিজেনক কি দিব লাগিব লিগেল ৰাইট কানুনী অধিকাৰ দিব লাগিব আইনগত অধিকাৰ দিব লাগিব ৰিডিউচিং কৰাপশ্যন এণ্ড ফষ্টাৰিং গ্ৰেটাৰ একাউণ্টেবিলিটি এমং পাব্লিক অফিচিয়েলছ থ্ৰু অপেন এক্সেছ টু এডমিনিষ্ট্ৰেটিভ একশ্যন এণ্ড ডিচিশ্যন কৰাপশ্যনটো কমাব লাগিব পাব্লিক যিবোৰ অফিচাৰ আছে তেওঁলোকৰ মাজত একাউণ্টেবিলিটি আনিব লাগিব ষ্ট্ৰেংথেনিং ডেম'ক্ৰেটিক প্ৰিন্সিপালছ by upholding the public's right to be informed about government policies, programs and decision making process. তো গভৰ্ণমেণ্টে কেনেকুৱা ধৰণৰ ডিচিশ্যন লয় কেনেকুৱা ধৰণৰ পলিচি আনে কেনেকুৱা ধৰণৰ প্ৰগ্ৰেম আনে স্কিম আনে ঠিক আছে সেইবোৰৰ কি হ'ব লাগিব সকলো ধৰণৰ ইনফৰমেশ্যন সাধাৰণ জনতাক জনাব লাগিব তেওঁলোকক দিব লাগিব আৰু ডিচিশ্যন মেকিং প্ৰচেছটোত তেতিয়াহে সেই সাধাৰণ জনতাই এটা ইনফৰ্ম ডিচিশ্যন ল'বলৈ সক্ষম হ'ব সেই ডিচিশ্যন মেকিং প্ৰচেছটোত নিজৰ কণ্ট্ৰিবিউট কৰিবলৈ সক্ষম হ'ব ঠিক আছে নাও হিষ্ট্ৰী এণ্ড ডেভেলপমেণ্ট অফ দি এক্ট দ্য কনচেপ্ট অফ ৰাইট টু ইনফৰমেশ্যন হেজ ইভলভ অভাৰ চেঞ্চুৰিজ বিগিনিং ইন ইউৰোপ এণ্ড গ্ৰেজুৱেলি গেইনিং মোমেণ্টাম ৱৰ্ল্ড ৱাইড বিফৰ টেকিং ৰুট ইন ইণ্ডিয়া ফাৰ্ষ্ট RTI law developed by Sweden in 1766 তো ছুইডেনত প্ৰথমভাৱে RTI লখন ডেভেলপ কৰা হৈছিলে আৰু সেইটো কৰিছিলে 1766ত ঠিক আছে আমাৰ ইণ্ডিয়াত কেতিয়া আছে 2005ত আহিছে আৰু ছুইডেনে কি কৈছে 1766তে RTI লখন আনিছিলে RTI মুভমেণ্ট ইন ইণ্ডিয়া ইন ৰাজনাৰায়ণ ভাৰ্চেছ উত্তৰ প্ৰদেশ গভৰ্ণমেণ্ট কেছ 1975 দ্য সুপ্ৰিম কোৰ্ট আপহেল্ড দ্য ৰাইট টু ইনফৰমেশ্যন এজ এ ফাণ্ডামেণ্টেল ৰাইট আণ্ডাৰ আৰ্টিকল 19 অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন তো ইণ্ডিয়ান কনষ্টিটিউশ্যন আৰ্টিকল 19ত তাৰ আণ্ডাৰত কি কৈছে ৰাইট টু ইনফৰমেশ্যনটো ৰাজনাৰায়ণ ভাৰ্চেছ উত্তৰ প্ৰদেশ গভৰ্ণমেণ্ট কেছ 1975ত আপহেল কৰিছিলে সুপ্ৰিম কোৰ্টে ঠিক আছে এই 1975তে সুপ্ৰিম কোৰ্টে কৈছিলে যে ৰাইট টু ইনফৰমেশ্যন আমাৰ ফাণ্ডামেণ্টেল ৰাইটত আহিব লাগে এটা ফাণ্ডামেণ্টেল ৰাইট হয় বুলি ঘোষণা কৰিছিলে দ্য ফাৰ্ষ্ট গ্ৰাছৰুট কেম্পেইন এডভকেটিং ফৰ দ্য ৰাইট টু ইনফৰমেশ্যন ৱাজ লঞ্চড বাই দি মজদুৰ কিষাণ শক্তি সংগঠন ইন 1994 তো 1994ত মজদুৰ কিষাণ শক্তি সংগঠনে প্ৰথমবাৰৰ বাবে RTI মুভমেণ্টটো ইণ্ডিয়াত গ্ৰাছৰুট লেভেলত লঞ্চ কৰিছিলে ইন 1996 দ্য নেশ্যনেল কেম্পেইন ফৰ পিপলছ ৰাইট টু ইনফৰমেশ্যন ৱাজ ফৰ্মড ইট প্লেড এ কি ৰোল ইন ড্ৰাফটিং দ্য ইনিচিয়েল RTI লেজিছলেশ্যন তো RTI এখন যে আহিছিলে 2005ত
তাৰ কাৰণে কি কৰিছিলে 1996তে নেশ্যনেল লেভেলত ৰাইট টু ইনফৰমেশ্যনৰ ওপৰত এটা কেম্পেইন ফৰ্ম কৰিছিলে নেশ্যনেল কেম্পেইন ফৰ পিপলছ ৰাইট টু ইনফৰমেশ্যন 1996তে ফৰ্ম কৰিছিলে আৰু সেই RTI legislation কৰাত ড্ৰাফ্ট কৰাত সহায় কৰিছিলে Tamil Nadu became the first Indian state to enact its own RTI law in 1997 তো 1997তে তামিলনাডুৰ প্ৰথমখন ভাৰতীয় ৰাজ্য হ'ল যিয়ে RTI লখন কি কৰিলে আনিছিলে ৰাজ্য হিচাপে প্ৰথম তামিলনাডু সেই তামিলনাডুৰ মিড ডে মিল স্কিমটো জন্ম হৈছিলে ৰাইট তাৰপিছত গোটেই দেশতে এডপ্ট কৰা হৈছিলে The Freedom of Information Act was passed by Indian Parliament in 2002 but it remained largely unimplemented তো Freedom of Information Act এখনো আহিলে ইণ্ডিয়ান পাৰ্লিয়ামেণ্টত 2002 আহিছিলে ঠিক আছে 2002 চনতে Freedom of Information এখন পাছ কৰিছিলে কিন্তু এইখিনি মানে কি হ'ল ইমপ্লিমেন্ট ভালকে নহলে The Right to Information Act 2005 came into full effect on October 12, 2005, marking a significant milestone in India's democratic journey. So finally, 1975 পৰা লাগি 2005ত Right to Information Act খন কি হ'ল ইণ্ডিয়াত আহিলে তো তাৰ ক্ৰনলজিটো দেখাইছে হিষ্টৰিকেল ইভলিউচনটো কৈছে যে RTI খন ইণ্ডিয়াত কেনেকৈ আহিলে 1975 ৰাজনান ভাৰ্চেছ উত্তৰ প্ৰদেশ কেছ তাৰ সুপ্ৰিম কোৰ্টে কি ক'লে যে ৰাইট টু ইনফৰমেশ্যনটো আৰ্টিকল 19 অন্ডাৰত আমাৰ এটা ফাণ্ডামেণ্টেল ৰাইট বুলি ক'লে 1994ত মজদুৰ কিষাণ শক্তি সংগঠনে কি ক'লে গ্ৰাছ ৰুট লেভেলত এটা কেম্পেইন কৰিলে যাতে ৰাইট টু ইনফৰমেশ্যনটো কি হয় সেইটো এডভকেচি কৰিলে ঠিক আছে তাৰপিছত 1996ত নেশ্যনেল কেম্পেইন ফৰ পিপলছ ৰাইট টু ইনফৰমেশ্যন এটো গঠন কৰিছিলে সেই কি কৈছিল সেই RTI একখন হলে একখন আহা আগতে সদায় ড্ৰাফট কৰে ঠিক আছে যেটো একদম ফাউন্ডেশন কাম আছে হেটো ড্ৰাফট কৰিব তাৰছত বিল হিচাপে সদনত তেওঁলোকে উত্থাপন কৰিব আৰু সদনত যেতিয়া দুইটা লোকসভা আৰু ৰাজ্যসভা দুইটা হাউসতে বিলখন পাস হ'ব তেতিয়া এখনে কি ৰূপ ল'ব লাষ্টত গইলে প্ৰেসিডেন্টে যেতিয়া এসেন্ট দিব তেতিয়া এখনে এক্টৰ ৰূপ ল'ব তো ড্ৰাফটত থাকে তাৰছত বিলৰ ৰূপ লয় আৰু বিলৰ পৰা কি হয় এখনে এক্টৰ ৰূপ লয় তো সেই ড্ৰাফটিংৰ কামটো কোনে গৈছিলে 1996তে বনোৱা নেশ্যনেল কেম্পেইন ফৰ পিপলছ ৰাইট টু ইনফৰমেশ্যনে গৈছিলে তাৰ মাজতে কি হ'ল 97তে তামিলনাডুৱে প্ৰথমখন ইণ্ডিয়ান ষ্টেট হৈ গ'ল যে নিজৰ RTI লখন আনিছিলে ঠিক আছে তো তামিলনাডু সাউথৰ ষ্টেটবিলাক পঢ়া শুনাৰ ক্ষেত্ৰত বহুত ভাল আৰু তেওঁলোকে এই নতুন নতুন ৰিফৰ্মবোৰ আনি থাকে তাৰপিছত 2002ত Freedom of Information এখনো পাছ হ'ল কিন্তু হেখন কিন্তু কি হ'ল লাৰ্জলি আনইমপ্লিমেন্টেড বৰ বিশেষভাৱে এখন ইমপ্লিমেন্ট কৰা নহল আৰু ফাইনালি 2005ত ৰাইট টু ইনফৰমেশ্যন এখন ইণ্ডিয়াত আহিলে ঠিক আছে ইয়াতে এটা টপিক দিছে সেইখিনি পঢ়াৰ আগতে আমি প্ৰথমতে RTI এখনৰ কিছুমান Salient ফিচাৰ্স কেইটা পঢ়ি লওঁ খুবেই ইম্পৰ্টেন্ট দেই RTI এখনৰ ওপৰত কিন্তু জনাটো জৰুৰী কেতিয়াবা ডাইৰেক্ট কোৱেশ্চন সুধিব পাৰে যে RTI এখনৰ Salient ফিচাৰ্সবোৰ কি কি Salient features of RTI Act 2005 Rights provided under the Act. The Act allows every citizen to request information from public authorities. Section 4 mandates public authorities to maintain records systematically and proactively disclose specific categories of information to minimize formal RTI request. তো এখন এক্টৰ আন্ডাৰ আমাৰ কি ৰাইট দি আছে হেটো কথা কৈছে ঠিক আছে পাব্লিক অথৰিটিৰ পৰা আমি নাগৰিকে কি কৰিব পাৰো ইনফৰমেশনবোৰ ৰিকুৱেষ্ট কৰিব পাৰো যে পাব্লিক অথৰিটি আমাক সেই ইনফৰমেশনখিনি প্ৰভাইড কৰক তাৰ যেটো সেকশন 4 আছে RTI একখনৰ তাত কি কৰিছে পাব্লিক অথৰিটি বিলাকে তেওঁলোকৰ ৰেকৰ্ড বিলাক সিস্টেমেটিক্যালি আৰু প্ৰএক্টিভলি মেইনটেইন কৰিব লাগিব ঠিক আছে তেতিয়া তেওঁলোকে কি কৰিব RTI আন্ডাৰত যেটা ৰিকুৱেষ্টবোৰ আহিব সেইখিনি তেওঁলোকে citizenক প্ৰভাইড কৰিব পাৰিব institutional framework The Central Information Commission and the State Information Commission are established to oversee the Act's implementation and to address appeals regarding the denial of information and public information officers are appointed at both the central and state levels to provide information to citizens as per their request.
চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন আৰু ষ্টেট ইনফৰমেশ্যন কমিশ্যন চেণ্ট্ৰেল লেভেলতো থাকিব আৰু ষ্টেট লেভেলতো থাকিব ইনফৰমেশ্যন কমিশ্যন তেওঁলোকে কি হৈছে এপইণ্টমেণ্ট কৰিছিলে ইনফৰমেশ্যন কমিশ্যনকেইখন তেওঁলোকে এষ্টাব্লিছ কৰিলে আৰু RTI এখন ইমপ্লিমেণ্ট কৰিবৰ কাৰণে কি কৰিলে পাব্লিক ইনফৰমেশ্যন অফিচাৰ তেওঁলোকে এপইণ্টমেণ্ট কৰিছিলে তো RTI এখন ইমপ্লিমেণ্ট কৰিব লাগিব তাৰ কাৰণে কি কৰিলে চেণ্ট্ৰেল লেভেলত এটা কমিশ্যন বনালে চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন CIC আৰু ষ্টেট লেভেলটো বনালে ষ্টেট ইনফৰমেশ্যন কমিশ্যন SIC আৰু সেই কমিশ্যনখনৰ আণ্ডাৰত কি কৰিছিলে পাব্লিক ইনফৰমেশ্যন অফিচাৰ PIO এপইণ্ট কৰা হৈছিলে চেণ্ট্ৰেল লেভেলতো আৰু ষ্টেট লেভেলতো ঠিক আছে যাতে তেওঁলোকে কি কয় RTI এখন ভালকৈ ইমপ্লিমেণ্ট কৰিব পাৰে তো এখন যেতিয়া আহিব ন এখন প্ৰথমতে সেই প্ৰচিডিউৰটোৰ মাজেদি গ'ল ড্ৰাফ্ট হ'ল তাৰপিছত বিল হৈ পেলাই সদনত উত্থাপন কৰা হ'ল দুইটা হাউচে পাছ কৰিলে প্ৰেচিডেণ্টে এক্সেণ্ট দিলে এক্সেণ্ট দিয়াৰ লগে লগে কি হ'ল এখন এক্ট হৈ গ'ল এতিয়া এক্টখন মানে ডাইৰেক্ট ইমপ্লিমেণ্ট কৰিবৰ কাৰণে দিগদাৰ হৈ যায় তো এখনৰ কিছুমান প্ৰভিজন দিয়া থাকে সেই প্ৰভিজনবিলাক আমি ইমপ্লিমেণ্ট কৰিব লাগিব তাৰ কাৰণে কিছুমান ৰুল বনাব লাগিব ঠিক আছে কিছুমান প্ৰচিডিউৰ বনাব লাগিব আৰু কিছুমান এনেকুৱা ধৰণৰ সংস্থাবোৰ বনাব লাগিব কমিশ্যনবোৰ বনাব লাগিব ঠিক আছে অৰ্গেনাইজেশ্যনবোৰ বনাব লাগিব যাৰ কিছুমান বডি বনাব লাগিব যিবিলাকে কি কৰিব সেই এখন ইমপ্লিমেণ্ট কৰিব আৰু সেই সংস্থাবোৰ সেই কমিশ্যনবোৰ সেই সংগঠনবোৰ বা সেই বডিবোৰ কেনেদৰে ৰেগুলেট কৰিব তাৰ কাৰণে কিছুমান ৰেগুলেশ্যন বনাব সিহঁতেনো কেনেকৈ এডমিনিষ্ট্ৰেশ্যন কৰিব কেনেকৈ ধৰণৰ গভাৰ্নেন্স চলাব সেই অৰ্গেনাইজেশ্যনটোৰ ভিতৰতে সেই কমিশ্যনটোৰ ভিতৰতে তাৰ কাৰণে সিহঁতে কি কৰিব কিছুমান ৰেগুলেশ্যন বনাব ঠিক আছে তো এখন ইমপ্লিমেণ্ট কৰিবৰ কাৰণে কিছুমান বডিক দায়িত্ব দিয়া হয় বা কিছুমান বডি ক্ৰিয়েট কৰা হয় ষ্টেটুটৰী বডি কিছুমান ক্ৰিয়েট কৰে ঠিক আছে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল 2010ত আহিছিলে NGT তাৰ কাৰণে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলখন বনালে ঠিক আছে তো তেনেকুৱা ধৰণৰ কথা ইয়াত RTI এখন আহিলে আৰু RTI এখন ইমপ্লিমেণ্ট কৰিবৰ কাৰণে চেণ্ট্ৰেল লেভেলত বডি বনালে চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন আৰু ষ্টেট লেভেলত বডি বনালে ষ্টেট ইনফৰমেশ্যন কমিশ্যন আৰু সেই দুইটা কমিশ্যনতে পাব্লিক ইনফৰমেশ্যন অফিচাৰ এপইণ্ট কৰা হৈছিলে ঠিক আছে তো সেই কমিশ্যনকেইটাই কেনেকৈনো RTI এখন ইমপ্লিমেণ্ট কৰিব তাৰ কাৰণে কিছুমান ৰুল বনালে ৰেগুলেশ্যন বনালে ৰাইট তো সেই চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন আৰু ষ্টেট ইনফৰমেশ্যন কমিশ্যনত যিজন পাব্লিক ইনফৰমেশ্যন অফিচাৰ আছে তেওঁলোকে কি কৰিব RTI এখন চেণ্ট্ৰেল আৰু ষ্টেট লেভেলত ইমপ্লিমেণ্ট কৰিব এপ্লিকেবিলিটি এতিয়া কি কৈছে দ্য এক্ট এপ্লাইজ কোনবোৰ ক্ষেত্ৰত এপ্লাই হ'ব এপ্লিকেবিলিটি দ্য এক্ট এপ্লাইজ টু অল পাব্লিক অথৰিটিজ ইনক্লুডিং গভৰ্ণমেণ্ট বডিজ এষ্টাব্লিছড বাই দি কনষ্টিটিউশ্যন লেজিছলেশ্যন অৰ নটিফিকেশ্যনছ তো এই এখন RTI এখন যিমানবোৰ পাব্লিক অথৰিটি আছে ঠিক আছে কনষ্টিটিউশ্যনৰ দ্বাৰা এষ্টাব্লিছ কৰা যিমানবোৰ গভৰ্ণমেণ্ট বডি আছে ঠিক আছে বা ষ্টেটুটৰী যিবোৰ বডি আছে যিবোৰ সদনত বিল পাছ কৰি পেলাই এক্ট বনাই পেলাই কিছুমান গভৰ্ণমেণ্ট বডি ক্ৰিয়েট কৰে ৰাইট তেনেকুৱা ধৰণৰ ষ্টেটুটৰী বডিবোৰৰ ওপৰতো এইটো কি হ'ব এপ্লিকেবল হ'ব organization and NGO that receive substantial funding from the government whether directly or indirectly are also covered তো যিবোৰ NGO আছে ঠিক আছে চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন আছে তো সেইবিলাকে কি কৰিব গভৰ্ণমেণ্টৰ পৰা যদি ছাবষ্টেঞ্চিয়েল এমাউণ্টত ফাণ্ডিং পাই আছে তো গভৰ্ণমেণ্টৰ ফাণ্ডটো তাত ইউজ হৈ আছে ঠিক আছে তো গভৰ্ণমেণ্টনো কেনেকৈ খৰচ কৰিছে নিজৰ ফাণ্ডটো NGOবিলাকক কাক কিমানকৈ দিছে ঠিক আছে তো গভৰ্ণমেণ্টৰ মানে কেতিয়াবা কি হ'ব পাৰে বহুতে জনাব যে আমি NGOক পইচা দি আছোঁ কিন্তু কিমান দি আছে ৰাইট তো NGOক পইচা দিয়া সলনি তেওঁলোকে কি কৰাপশ্যন কৰিব পাৰে লিকেজ কৰিব পাৰে পাব্লিক ফাণ্ডটো গতিকে গভৰ্ণমেণ্টৰ দ্বাৰা যিবোৰ ছাবষ্টেঞ্চিয়েল ফাণ্ডিং পাই থকা NGOৰ অৰ্গেনাইজেশ্যন আছে সেইবোৰো কি হ'ব RTI এক্টৰ আণ্ডাৰত পৰি যাব তো RTI এখন পাব্লিক অথৰিটি গভৰ্ণমেণ্ট বডি হয় কনষ্টিটিউশ্যন এষ্টাব্লিছ কৰা নহয় ষ্টেটুটৰী বডিবোৰ ঠিক আছে আৰু যিবোৰ NGO অৰ্গেনাইজেশ্যন আছে য'ৰ পৰা গভৰ্ণমেণ্টৰ পৰা ভালকৈ ফাণ্ডিং পাই থাকে সেইবোৰো RTI এখনৰ আণ্ডাৰত কভাৰ কৰা হ'ব টাইমলি ৰেছপন্স আপন ৰিচিভিং এন এপ্লিকেশ্যন দ্য PIO পাব্লিক ইনফৰমেশ্যন অফিচাৰ ইজ ৰিকুৱাৰ্ড টু ৰেছপণ্ড উইদিন 30 days তো যদি কোনোবাই RTI এখনৰ আণ্ডাৰত গভৰ্ণমেণ্টৰ গভাৰ্নেন্সৰ ৰিলেটেড যিকোনো ইনফৰমেশ্যন এটা পাব বিচাৰিছে বা যিকোনো বডি এটা যিকোনো ডিপাৰ্টমেণ্টৰ ইনফৰমেশ্যন যিকোনো এটা পাব বিচাৰিছে গভৰ্ণমেণ্টৰ পৰা তেতিয়া কি কৰিব লাগিব তেওঁ এপ্লাই কৰিব লাগিব RTIত এপ্লাই কৰিব লাগিব এটা মিনিমাল এমাউণ্ট 5 টকা 10 টকা কিবা এটা ল'ব RTIত এপ্লাই কৰিব লাগিব ঠিক আছে তেতিয়া কি কৰিব যিজন পাব্লিক ইনফৰমেশ্যন অফিচাৰ আছে তেওঁ 30 দিনৰ ভিতৰত ৰেছপন্ড দিব লাগিব
It in exceptional cases where the information concern a third party, the response time is extended to 45 days. আৰু যদি কোনোবা থাৰ্ড পাৰ্টিৰ তাৰ লগত ইনভলভ হৈ আছে তেন্তে ৰেছপন্স টাইমটো 45 ডেজলৈ এক্সটেণ্ড কৰিছে। তো RTI যদি তুমি এপ্লাই কৰা তেন্তে যিজন PIO আছে পাব্লিক ইনফৰমেশ্যন অফিচাৰ 30 দিনৰ ভিতৰত তোমাক ৰেছপন্স দিব লাগিব। আৰু থাৰ্ড পাৰ্টি ইনভলভ হৈ থাকিলে 45 ডেজ মেক্সিমাম লিমিট। Provision for appeal. An appeal can be made to departmental appellate authority and also a second appeal can be made if the decision of the appellate authority is not satisfactory. ঠিক আছে, তো appeal কৰিব পাৰা তুমি এপ্লাই কৰিছা RTI Act অন্তত, কিন্তু তোমাক কি হৈছে কোনো ৰেছপন্স দিয়া নাই। 30 দিনৰ কাৰণে টাইম দিছিলে বা 45 দিনৰ কাৰণে টাইম দিছিলে, তাৰ আণ্ডাৰত কোনো ৰেছপন্স নাপালা, তেতিয়া তুমি আপিল কৰিব পাৰা। ঠিক আছে, ডিপাৰ্টমেণ্টৰ প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ এটা আপিলেট অথৰিটি থাকে, তাত তুমি আপিল কৰিব পাৰা। এবাৰ যদি কোনো ধৰণৰ ৰিপ্লাই দিয়া নাই আকৌ বা ছেকেণ্ড আপিল এটাও কৰিব পাৰা। ডিছক্ল'জাৰ অব্লিগেশ্যনছ। Public authorities must disclose information related to their organization, function, decision making process and public scheme. তো পাব্লিক যিবোৰ অথৰিটি আছে, গভৰ্ণমেণ্টৰ বডি আছে, ঠিক আছে, সেইবোৰে কি কৰিব লাগিব, তেওঁলোকৰ যিটো অৰ্গেনাইজেশ্যন আছে তেওঁলোকৰ ফাংচনবোৰ কি কি, ফাণ্ড ক'ৰ পৰা আহে, তেওঁলোকে কি কি পাব্লিক স্কিম লৈছে, বা তেওঁলোকৰ ডিচিশ্যন মেকিং প্ৰচেছবোৰ কিন্তু কি কৰিব লাগিব, তাৰ ৰিলেটেড যিবোৰ ইনফৰমেশ্যন আছে সেইবোৰ ডিছক্ল'জ কৰিব লাগিব। তো এইখিনি হ'ল ডিছক্ল'জাৰ অব্লিগেশ্যন। টাইপ অফ ইনফৰমেশ্যন ডেট কেন বি ৰিকুৱেষ্টেড থ্ৰু RTI। তো RTI আণ্ডাৰত তুমি কি কি ইনফৰমেশ্যন তুমি ৰিকুৱেষ্ট কৰিব পাৰা। ঠিক আছে, RTI আণ্ডাৰত বোলে ডাইৰেক্ট নিউক্লিয়াৰ কোডটো, নিউক্লিয়াৰ যিবিলাক ৱেপেন আছে তাৰ কোডটো বিচাৰিছে বোলে, তেনেকুৱা ধৰণৰ কিন্তু ৰিকুৱেষ্ট তাত একচেপ্ট নকৰে। তো তাতো এটা লিমিট আছে, তো সেই লিমিটখিনি চাওঁ কেনেকুৱা ধৰণৰ ৰিকুৱেষ্ট আমি RTI আণ্ডাৰত কৰিব পাৰোঁ। দ্য ইনফৰমেশ্যন এজ ডিফাইণ্ড আণ্ডাৰ ছেকশ্যন 2F হেজ টু বি ডিছক্ল'জ টু দ্য পাব্লিক। Records, documents, memos or emails. Opinions, press releases, circulars, logbooks, contracts, data material held in any electronic form and information relating to any private body. It can be accessed by a public authority under any other law for the time being in force. ঠিক আছে, তো সেইখিনি কথা কৈছে, কোনোবা ৰেকৰ্ডৰ কথা কৈছে, ঠিক আছে, গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্টবোৰ যিকোনো ৰেকৰ্ডৰ কথা কৈছে, সিহঁতৰ ডকুমেণ্টছবোৰ, ঠিক আছে, তাৰ ইনফৰমেশ্যন বিচাৰি পেলাই RTI কৰিব পৰা। প্ৰেছ ৰিলিজ, প্ৰেছ কনফাৰেঞ্চ হয় ন, তো প্ৰেছ কনফাৰেঞ্চত কোনজন মন্ত্ৰীয়ে কেনেকুৱা ধৰণৰ মন্তব্য আগবঢ়াইছে, ঠিক আছে, সেই প্ৰেছ ৰিলিজবোৰ তুমি ইনফৰমেশ্যনবোৰ RTI আণ্ডাৰত এপ্লাই কৰিব পাৰা। ঠিক আছে, লাগিলে সেইটো তোমাৰ ইলেক্ট্ৰনিক ফৰ্মতে নাথাকক কিয়, তথাপি তুমি এপ্লাই কৰিব পাৰিবা। Exemption. While promoting transparency, Section 8 of RTI Act provide specific exemption to defense and security related matters. এটা আমাৰ ডিফেন্স অপাৰেশ্যন সিন্দুৰ হৈ গ'ল ৰিচেণ্টলি। অপাৰেশ্যন সিন্দুৰ হোৱাৰ কোনোবাই চাপ'জ RTI মাৰিছে যে অপাৰেশ্যন সিন্দুৰ আণ্ডাৰত আপোনালোকে ক'ত ক'ত বম পেলাব কওক, পাকিস্তানৰ ক'ত ক'ত বম পেলাব কওক। এতিয়া সেইবোৰ ইনফৰমেশ্যন যদি তোমাৰ আগতে প্ৰভাইড কৰি দিয়ে আৰু কেনেবাকৈ সেই ইনফৰমেশ্যনটো গ'লে পাকিস্তানৰ হাতত পৰি গ'ল, তেনে সিহঁতে আগতে গম পাই যাব, আগতে সজাগ হৈ যাব যে আমাৰ ইয়াত বম্বাৰ্ডিং হ'ব পাৰে। ঠিক আছে, তো আমাৰ প্ৰচেষ্টাবোৰ কি হৈ যাব, বিফল হৈ যাব। তো তেনেকুৱা ধৰণৰ ডিফেন্স আৰু ছিকিউৰিটি ৰিলেটেড মেটাৰবোৰ যিবোৰ ইনফৰমেশ্যন আছে সেইবোৰ কিন্তু তুমি RTI এক্টৰ আণ্ডাৰত এপ্লাই কৰিব নোৱাৰা, আৰু এপ্লাই কৰিলেও কোনো ধৰণৰ এপ্লাই নাহিব। ঠিক আছে, তেতিয়া তুমি আপিল কৰিলেও নহ'ব। তো তেনেকুৱা ধৰণৰ ইনফৰমেশ্যনবোৰ RTI এক্টৰ আণ্ডাৰত তুমি নোপোৱা। ডিফেন্স এণ্ড ছিকিউৰিটি ৰিলেটেড মেটাৰ্ছ, ট্ৰেড ছিক্ৰেটছ, পাৰ্চনেল ইনফৰমেশ্যন এণ্ড কেবিনেট প্ৰচিডিং। তো এইকেইটা তোমাৰ RTI এক্টৰ পৰা এক্সেম্পশ্যন কৰি ৰখা হৈছে। ডিফেন্স এণ্ড ছিকিউৰিটি ৰিলেটেড মেটাৰ্ছ, ট্ৰেড ছিক্ৰেটছ, পাৰ্চনেল ইনফৰমেশ্যন এণ্ড কেবিনেট প্ৰচিডিং। ঠিক আছে, RTI Act Section 8ত সেইকেইটা কিন্তু স্পেচিফিক এক্সেম্পশ্যন দিয়া আছে। প্ৰভিজন ফৰ এক্সেপশ্যন আণ্ডাৰ Section 8 of the RTI Act। তো এইবোৰ প্ৰভিজনবিলাক কিহৰ কাৰণে দিছে, মানে এক্সেপশ্যনৰ প্ৰভিজনটো কিহৰ কাৰণে দিছে, Section 8ত যে আছে RTI Actত কিহৰ কাৰণে এইবোৰ এক্সেপশ্যন দিছে। তো প্ৰটেক্ট দ্য ছভাৰেইনিটি এণ্ড ইণ্টিগ্ৰিটি অফ ইণ্ডিয়া। তো তেনেকুৱা ধৰণৰ ডিফেন্স ৰিলেটেড যদি ইনফৰমেশ্যনবোৰ দি দিওঁ তো ইণ্ডিয়াৰ ছভাৰেইনিটিৰ ওপৰত কি হ'ব, খাতৰা আহি যাব। ঠিক আছে, সংকট আহি যাব। তো ইণ্ডিয়াৰ ছভাৰেইনিটিটো আৰু ইণ্টিগ্ৰিটিটো প্ৰটেক্ট কৰিব লাগিব।
Security strategic and scientific or economic interest of state. তো এখন ষ্টেটৰ যিখিনি সিকিউৰিটি আছে, স্ট্ৰেটেজিক আছে, সাইন্টিফিক or economic interest আছে, সেইখিনি আমি প্ৰটেক্ট কৰিব লাগিব। ঠিক আছে। ৰিলেশ্যন উইথ ফৰেন ষ্টেট। তো বাকিবোৰ ফৰেন ষ্টেটৰ লগত, ফৰেন কাণ্ট্ৰিৰ লগত আমাৰ ৰিলেশ্যনটো কেনেকুৱা, ইণ্টাৰনেশ্যনেল ৰিলেশ্যনবোৰৰ কথাবোৰ আমি কিন্তু RTI এক্টৰ আণ্ডাৰত ইনফৰমেশ্যন ল'ব নোৱাৰোঁ। লিড টু ইনচাইটমেণ্ট অফ এন অফেন্স। Section 8.2 provide exemption under Official Secrets Act 1923. তো Official Secret Act এখন আইছিলে, মই কৈছিলোঁ যে RTI এখন যদি আছে ট্ৰেন্সপাৰেন্সি আনিবৰ কাৰণে, ঠিক তেনেদৰে কিছুমান এটা ইনফৰমেশ্যন আছে গভৰ্ণমেণ্টৰ যিখিনি কমন পাব্লিকে নাজানিলেও হয়, বা কমন পাব্লিকে যদি গম পায় সেইখিনি কিন্তু গভৰ্ণমেণ্টৰ কাৰণে ভাল নহ'ব। আৰু সেইখিনি যদি গৈ পেলাই কোনোবা টেৰৰিষ্টৰ হাতত পৰেগৈ তেনেকুৱা ধৰণৰ ইনফৰমেশ্যন, এতিয়া নিউক্লিয়াৰ ৱেপনবোৰৰ ক'ডটো, ঠিক আছে, সেইটো যে টেৰৰিষ্টৰ হাতত পৰি যায়, ক'ত নিউক্লিয়াৰ ৱেপন বনায়, সেনেকুৱা ধৰণৰ লোকেশ্যন, চেঞ্চিটিভ লোকেশ্যনবোৰ যদি টেৰৰিষ্টৰ হাতত, আমাৰ এনিমি হাতত পৰি যায়গৈ, তেনেহ'লে দেশৰ সভেৰেইনিটি আৰু ইণ্টিগ্ৰিটিৰ ওপৰত কি আহিব, খাতৰা আহি যাব, বিপদ আহি যাব। ঠিক আছে। তো তেনেকুৱা ধৰণৰ ইনফৰমেশ্যনবোৰ আমি RTI এক্টৰ আণ্ডাৰত চিটিজেনক প্ৰভাইড কৰিব নোৱাৰোঁ। আৰু সেইটো আছে RTI এক্ট ছেকশ্যন 8ত লিখা হৈ আছে। জুৰিছডিকশ্যন। দ্য এক্ট বাৰ্ছ lower courts from entertaining suit or application related to RTI request. However, writ jurisdiction under Article 32 and 226 of the Constitution remain unaffected. তো যিবোৰ লোৱাৰ কোৰ্ট আছে, ঠিক আছে, সেই লোৱাৰ কোৰ্টবিলাক RTI ৰিকুৱেষ্টটো কি হ'ব, এপ্লিকেশ্যনবোৰ কি হ'ব, তাত বাৰ কৰি পেলাই থৈ দিছে, মানা কৰি থৈ দিছে। তো লোৱাৰ কোৰ্টবিলাকে কিন্তু RTI ৰিকুৱেষ্টটো কি কৰিব নোৱাৰে, তাত কিয় হোৱা নাই, ঠিক আছে, সেই বিষয়ে কিন্তু তাত কোৱেশ্যন কৰিব নোৱাৰে। তো জুৰিডিকশ্যনটো ইয়াৰ কিন্তু কমি আছে। কিন্তু যদি আৰ্টিকল 32 আছে আমাৰ কনষ্টিটিউশ্যনেল ৰেমেডিজ, ৰাইট, আৰু ফাণ্ডামেণ্টেল ৰাইটটো প্ৰটেক্ট কৰিবৰ কাৰণে কোন আছে, সুপ্ৰিম কোৰ্ট আছে। তো ফাণ্ডামেণ্টেল ৰাইট, চিভিল ৰাইট, হিউমেন ৰাইট প্ৰটেক্ট কৰিবৰ কাৰণে কোন আছে, হাই কোৰ্টো আছে আৰ্টিকল 226 আণ্ডাৰ। তো আৰ্টিকল 32 আৰু 226 কি হ'ব, আনএফেক্টেড হৈ থাকিব। কিন্তু RTI ৰিকুৱেষ্টবোৰ যিবোৰ আছে তাৰ ৰিলেটেড এপ্লিকেশ্যনবিলাক কিন্তু লোৱাৰ কোৰ্টবিলাকে কি কৰিব নোৱাৰিব, এণ্টাৰটেইন কৰিব নোৱাৰিব। তো তাৰ জুৰিডিকশ্যনে অকণ বাধা আনি দিছে। কাৰণ RTI কৈছা তুমি ৰেছপন্স পোৱা নাই, তো সিহঁতৰ ডিপাৰ্টমেণ্টৰ আপিল, ঠিক আছে, তাত আপিল কৰিব পাৰা তুমি। যিবোৰ আপিলেট অথৰিটি আছে ডিপাৰ্টমেণ্টৰ, তাত তুমি আপিল কৰিব পাৰিবা, এবাৰ নহয় দুবাৰকৈ কৰিব পাৰিবা, তাৰপিছত তোমাৰ ৰেছপন্স দিব। কিন্তু সেইটো RTI ৰিকুৱেষ্টবোৰ তোমাৰ মানা নাই, ঠিক আছে, ৰেছপন্স দিয়া নাই, সেই বুলি লৈ তুমি লোৱাৰ কোৰ্টবোৰত যাব নোৱাৰা। কিন্তু হাই কোৰ্ট আৰু সুপ্ৰিম কোৰ্টত যাব পাৰিবা। হাই কোৰ্টত 226 আণ্ডাৰত যাব পাৰিব আৰু সুপ্ৰিম কোৰ্টত আৰ্টিকল 32 আণ্ডাৰত যাব পাৰিবা। হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন। দ্য অফিচিয়েল চিক্ৰেট এখন 1923 আহিছিলে, ৰাইট। তো তাৰ আণ্ডাৰত কি কৰিছিলে, সেইবোৰ ইনফৰমেশ্যন প্ৰটেক্ট কৰিছিলে। তো কেতিয়াবা কি হয়, RTI এক্ট আৰু অফিচিয়েল চিক্ৰেট এখন আছিলে 1923। তো সিহঁতৰ মাজত কি হয়, অকণমান ক্লেছ দেখিবলৈ পোৱা যায়। হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন। ইট ইনক্লুড প্ৰভিজন ফৰ হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন টু এনকাৰেজ হুইচেল ব্লোয়িং এণ্ড ছেফগাৰ্ড ধোজ হু এক্সপ'জ কৰাপশ্যন অৰ ৰং ডুইং। তো কোনোবা এটা ডিপাৰ্টমেণ্টৰ, কোনোবা এটা মিনিষ্ট্ৰিত, কোনোবা এটা অৰ্গেনাইজেশ্যনত কিবা কৰাপশ্যন হৈ আছে, সেইটো যদি কোনোবা পোহৰলৈ আনিছে, তাক কোৱা হয় হুইচেল ব্লোৱাৰ। সেইটো মই কৈছোঁ যে হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন এখন কেতিয়া আহিছিলে, 2014 চনত আহিছিলে, 2014 আহিছিলে। ইট প্ৰহিবিটছ দ্য ডিছক্ল'জাৰ অফ দি হুইচেল ব্লোৱাৰ্ছ আইডেণ্টিটি এণ্ড প্ৰভাইড পেনাল্টিজ ফৰ এনি হাৰ্ম কজ টু দেম। ঠিক আছে। তো হুইচেল ব্লোৱাৰ আইডেণ্টিটিটো কি হ'ব, হুইচেল ব্লোৱাৰবিলাকৰ আইডেণ্টিটিটো ডিছক্ল'জ কৰা নহ'ব। হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন এক্ট 2014 চনত আহিছিলে। সি কৈছে যে যিবোৰ হুইচেল ব্লোৱাৰ আছে তাৰ আইডেণ্টিটিটো তুমি ৰিভিল কৰিব নোৱাৰা। আৰু কোনোবাই যদি সেই হুইচেল ব্লোৱাৰ আইডেণ্টিটি ৰিভিল কৰে, ঠিক আছে, তেন্তে তাৰ হাৰ্ম হ'ব পাৰে, তাৰ চিকিউৰিটি থ্ৰেট আহিব পাৰে, গতিকে তাৰ এগেইনষ্টত কি হ'ব, পেনাল্টি লগোৱা হ'ব বুলি কৈছিলে। এতিয়া RTI এখনৰ ছিগনিফিকেঞ্চনো কি সেইটো চাওঁ এতিয়া। ছিগনিফিকেঞ্চ অফ ৰাইট টু ইনফৰমেশ্যন এক্ট। ৰাইট টু ইনফৰমেশ্যন এক্ট 2005 has had a transformative impact on governance in India. It is a key legal tool that upholds transparency, strengthens democracy, and ensures accountability in public administration. ঠিক আছে। তো RTI এখন 2005 চনত যে আহিছিলে,
কি হ'ল এটা লিগেল টুল বুলি কৈছে ঠিক আছে লিগেল টুল কানুনী হাতিয়াৰ যিয়ে ট্ৰেন্সপাৰেন্সি আপহোল্ড কৰিব ডেমক্ৰেচিখন ষ্ট্ৰেংথেন কৰিব আৰু একাউণ্টেবিলিটিও এনচিয়ৰ কৰিব ক'ত কৰিব পাব্লিক এডমিনিষ্ট্ৰেশ্যনত বহুত ধুনীয়া লাইন এইটো ইট ইজ এ কি লিগেল টুল ডেট আপহোল্ড ট্ৰেন্সপাৰেন্সি ষ্ট্ৰেংথেন ডেমক্ৰেচি এণ্ড এনচিয়ৰ্ছ একাউণ্টেবিলিটি ইন পাব্লিক এডমিনিষ্ট্ৰেশ্যন দ্য ফলোয়িং পইণ্টছ হাইলাইট ইটছ ছিগনিফিকেঞ্চ ইট এম্পাৱাৰ চিটিজেনছ তো চিটিজেনবিলাকক এম্পাৱাৰ কৰি তোলে RTI enables citizens to access information about government policies and decision, fostering participation and accountability. তো RTI কি কৰিব যিবোৰ চিটিজেন আছে তেওঁলোকৰ গভৰ্ণমেণ্টৰ যিবোৰ পলিচি আছে ডিচিশ্যন আছে সেইবোৰ ইনফৰমেশ্যন এক্সেছ দিব ৰাইট তো চিটিজেনবিলাকো কি হ'ব এম্পাৱাৰ ফিল কৰিব তেওঁলোকে গভৰ্ণমেণ্টে তেওঁলোকক জনায় কি পদক্ষেপ লৈছে কি পলিচি আনিছে ঠিক আছে তো গভৰ্ণমেণ্টৰ ওপৰত তেওঁলোকৰ বিশ্বাসটো আহিব তেওঁলোকেও চিটিজেন পাৰ্টিচিপেশ্যন কৰিব পাৰিব ঠিক আছে আৰু একাউণ্টেবিলিটি গভৰ্ণমেণ্টৰ আহি যাব কাৰণ তেতিয়া গভৰ্ণমেণ্ট এনচাৰেবল হ'ব গভৰ্ণমেণ্টে যিবিলাক ভুল কৰিলে ভাল কাম কৰিলে যেতিয়া ভাল কাম কৰিছে চিটিজেনে যেতিয়া তালি বজাব যদি ভুল কাম কৰিছে তেনেহ'লে চিটিজেনে কোৱেশ্যন কৰিব ৰাইট তো গভৰ্ণমেণ্টৰ একাউণ্টেবিলিটি আহি গৈছে ইয়াত ইট প্ৰমোট ট্ৰেন্সপাৰেন্সি ৰিডিউচিং চিক্ৰেচি এক্সাম্পল তো চিক্ৰেট ইমান এটা চিক্ৰেট ৰাখিলে নহ'ব এক্সাম্পল Colgate scam disclosures led to reform in resource allocation. তো এনেকুৱা ধৰণৰ যেতিয়া এটা কাৰাপশ্যনৰ কেছবোৰ স্কেমবোৰ মহললৈ আহে তেতিয়া কি হয় নতুন ৰিফৰ্ম অহা দেখিবলৈ পোৱা যায় তো পাব্লিক এডমিনিষ্ট্ৰেশ্যনটো আৰু এফিচিয়েণ্ট হোৱা দেখিবলৈ পোৱা যায় তো এনেকুৱা লোপ হোলবোৰ থাকিব পাৰে ঠিক আছে এটা দেশ এখন চলোৱাটোতো ধেমালি কথা নহয় তো দেশ এখন চলাবৰ কাৰণে কিবা এটা ছিষ্টেমৰ মাজেদি চলাব লাগিব ঠিক আছে এটা গভৰ্ণেন্সৰ মাজেদি চলাব লাগিব পাব্লিক এডমিনিষ্ট্ৰেশ্যনৰ মাজেদি চলাব লাগিব গতিকে তাৰ লোপ হোল থকাটো একো ডাঙৰ কথা নহয় গতিকে সেই লোপ হোলবিলাক ধৰা পেলাব লাগিব আৰু নতুন ৰিফৰ্ম আনি থাকিব লাগিব তাৰ কাৰণে ট্ৰেন্সপাৰেন্সি খুবেই গুৰুত্বপূৰ্ণ ইট এনচিয়ৰ্ছ একাউণ্টেবিলিটি ইট এলাউজ চিটিজেনছ টু কুৱেশ্যন গভৰ্ণমেণ্ট একশ্যনছ এণ্ড মনিটৰ পাব্লিক স্পেণ্ডিং তো পাব্লিক স্পেণ্ডিং চৰকাৰে নিজৰ টকাখিনি চৰকাৰ টকা ক'ৰ পৰা আহে ইনকাম টেক্স মানুহে যে ইনকাম কৰি আছে তাৰ এগেইনষ্টত টেক্স দি আছে মানুহে যে ঘৰ বনাই আছে তাৰ এগেইনষ্টত টেক্স দি আছে তো গোটেই আমি ৰাতিপুৱা উঠাৰ পৰা ৰাতি শুৱালৈকে যিবোৰ বস্তু ইউজ কৰি আছোঁ দোকান পৰা বস্তু কিনিছা তাতো তুমি GST দি আছা ন বস্তুটোত ঠিক আছে ভেট দি আছা তুমি গতিকে যিমানবোৰ বস্তু কিনিছা সকলোতে টেক্স আছে ঠিক আছে গতিকে আমি টেক্স দি আছোঁ আৰু সেই টেক্সৰ পইচাটো চৰকাৰৰ ওচৰত গৈ আছে চৰকাৰে সেই মানিটো কেনেকৈ স্পেণ্ড কৰিছে সেইটো চৰকাৰে আমাৰ ভালৰ কাৰণে ইউজ কৰিব লাগিব চৰকাৰে কৈছে যে তহঁতে মোক পইচা দে তহঁতে ইনকাম কৰ কোনো কথা নাই কিন্তু ইনকামৰ এটা অংশ মোক দে আৰু মই তহঁতৰ কাৰণে কি কৰিম চব বেছিক ফেচিলিটি প্ৰভাইড কৰিম ঠিক আছে এফৰ্ডেবল ইউনিভাৰ্চেল বেছিক ফেচিলিটিবোৰ প্ৰভাইড কৰিব যিবোৰ বেছিক ছাৰ্ভিচ আছে সেইটো ইউনিভাৰ্চেলাইজ কৰিব আৰু ইউনিভাৰ্চেল বেছিক ছাৰ্ভিচ UBS আমাক প্ৰভাইড কৰিব ঠিক আছে গতিকে RTI খনে কি কৈছে ইনফৰমেশ্যনবোৰ ডিছক্ল'জ কৰিছে তেতিয়া চিটিজেনে গম পাব যে পাব্লিক স্পেণ্ডিং ক'ত কিমান হৈ আছে ঠিক আছে আৰু গভৰ্ণমেণ্টৰ একশ্যনবোৰ কুৱেশ্যন কৰিব পাৰিব এক্সাম্পল RTI exposed non-utilization of MPLADS fund in many constituencies তো MLA MP বিলাকৰ ফাণ্ডটো যিটো থাকে তো সেই ফাণ্ডত বহুত পইচা থাকে কিন্তু সেইবোৰ কি হয় তেওঁলোকে নিজৰ কনষ্টিটুৱেঞ্চিটোৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ কাৰণে ইউজ কৰিব লাগে কিন্তু বহুতখিনি কনষ্টিটুৱেঞ্চিত সেই MLA MP ফাণ্ডবোৰৰ পইচাবোৰ ইউটিলাইজে হোৱা নাই মানে সেইবোৰ খৰচে কৰা নাই তো RTI এক্টৰ জৰিয়তে সেইবোৰ ইনফৰমেশ্যন পালে ঠিক আছে কোনোবা জাৰ্নেলিষ্টে হওক বা কোনোবা নিউজ চেনেলেই পাওক ঠিক আছে কোনোবা এক্টিভিষ্টেই হওক তো তেওঁলোকে যেতিয়া RTI এক্টৰ জৰিয়তে এইবোৰ ইনফৰমেশ্যন পালে তেতিয়া সেইবোৰ এক্সপ'জ কৰি দিলে ঠিক আছে সেই MLA MP ফাণ্ডবোৰত যে ইমানবোৰ টকা ঢালি আছে আৰু সেই টকাবোৰ ক'তো খৰচ হোৱা নাই সেই কথাটো পোহৰলৈ আনিছিলে সেইটোৱে RTI এক্টৰ বাহাদুৰি কম্বেট কৰাপশ্যন ইট হেল্পছ আনকভাৰ এডমিনিষ্ট্ৰেটিভ ইৰেগুলাৰিটিজ এণ্ড মিছ ইউজ অফ পাৱাৰ এক্সাম্পল ইন ৰাজস্থান RTI exposed fake job card under Manrega তো মনৰেগা আণ্ডাৰ তোমাৰ ফেক জব কাৰ্ড সেইটো মানুহৰ এক্সিষ্টেঞ্চে নাই তাকো কি কৈছে মনৰেগা তাৰ নামৰ কাৰ্ড এখন বনাই পেলাই থৈ দিছে সদায় ফাইলত লিখিব যে মানুহটো আহিছে কাম কৰিছে আৰু সেই মানুহটোৰ এগেইনষ্টত ডেইলি ৱেজেছ এটা আহি থাকে আৰু সেইটো কি কৰিব সেই পাব্লিক অফিচিয়েলটোৱে
নিজৰ পকেটত ভৰাই পেলাই থৈ দিব তো মনৰেগাত এনেকুৱা ধৰণৰ ঘোষ বেনিফিচিয়াৰী বহুত দেখিবলৈ পোৱা যায় তো তেনেকুৱা ধৰণৰ RTI এক্টৰ জৰিয়তে সেই ফেক জব কাৰ্ডবিলাক এক্সপ'জ হৈ গৈছিলে ইম্প্ৰুভ পলিচি ইমপ্লিমেণ্টেশ্যন চিটিজেনছ কেন ট্ৰেক দ্য ষ্টেটাছ অফ স্কিমছ এনচিয়ৰিং বেটাৰ ছাৰ্ভিচ ডেলিভাৰী তো স্কিমবিলাক যে কেনেকুৱা ধৰণৰ ইমপ্লিমেণ্ট হৈছে ঠিক আছে কিমানখিনি এৰিয়াত ইমপ্লিমেণ্ট হৈছে কিমানখিনি পপুলেশ্যন কভাৰ কৰিছে তেনেকুৱা ধৰণৰ ডাটাবোৰ তেনেকুৱা ধৰণৰ ষ্টেটাছবোৰ চিটিজেনে ট্ৰেক কৰিব পাৰিব আৰু তেতিয়াহে বেটাৰ ছাৰ্ভিচ ডেলিভাৰী পাবলৈ সক্ষম হ'ব Example, RTI queries led to correction in Monrega data in several villages in Rajasthan. Strengthen democracy, create an informed citizenry, enhancing civic engagement and government responsiveness. তো গভৰ্ণমেণ্টে নিজৰ যেতিয়া ইনফৰ্মেশ্যনবোৰ চিটিজেনক দিব তো চিটিজেনবিলাক কি হৈছে ইনফৰ্মড হৈ গৈছে ঠিক আছে তো চিটিজেনবিলাকেও নিজৰ ডিচিশ্যন এটা ল'বলৈ যাওঁতে এটা ইনফৰ্মড ডিচিশ্যন ল'বলৈ সক্ষম হ'ব ঠিক আছে আৰু চিটিজেনবিলাকো এতিয়া তেওঁলোকৰ পাৰ্টিচিপেশ্যন বাঢ়ি গৈছে ঠিক আছে আৰু কি হৈছে গভৰ্ণমেণ্টটো ৰেছপন্সিবল হৈছে তাৰ ফলত আমাৰ ডেম'ক্ৰেচিটো ষ্ট্ৰেংথেন হৈছে তো RTI এক্টৰ সেইটোৱে বাহাদুৰি সেইটোৱে ছিগনিফিকেঞ্চ কিন্তু RTI এক্টখনত কিছুমান ইছ্যুজ আছে চেলেঞ্জেছ আছে সেইবোৰ কি সেইটো চাওঁ ফাংচনেল চেলেঞ্জেছ ভেকেঞ্চিজ ইন ইনফৰমেশ্যন কমিশ্যনছ মেনি চেণ্ট্ৰেল এণ্ড ষ্টেট ইনফৰমেশ্যন কমিশ্যন remain understaffed with several posts including chief information commissioners laying vacant তো চেণ্ট্ৰেল লেভেলত যে বনালে CIC চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন আৰু ষ্টেট লেভেলত বনালে SIC ষ্টেট ইনফৰমেশ্যন কমিশ্যন সিহঁতৰ কাম কি RTI এখন চেণ্ট্ৰেল আৰু ষ্টেট লেভেলত ইমপ্লিমেণ্ট কৰিব তাৰ আণ্ডাৰত কাক ৰিক্ৰুটমেণ্ট কৰিব পাব্লিক ইনফৰমেশ্যন অফিচাৰ ঠিক আছে চিফ ইনফৰমেশ্যন কমিশ্যনাৰ তেনেকুৱা ধৰণৰ মানুহবোৰ তাৰ ৰিক্ৰুটমেণ্ট কৰিব এটা কি হৈ গ'ল বহুত কেইখন ষ্টেটত যিবোৰ ষ্টেট ইনফৰমেশ্যন কমিশ্যনাৰ আছে সেইবোৰ আকৌ আণ্ডাৰ ষ্টাফ তাত প্ৰপাৰ এতিয়ালৈকে ভেকেঞ্চি ফুল হোৱাই নাই ঠিক আছে এতিয়াও তাত চিট খালী হৈ আছে সিহঁতৰ তাৰ যদি ষ্টাফে নাথাকে প্ৰপাৰ ষ্টাফে নাথাকে তেনে সিহঁতে কেনেকৈ কামবোৰ কৰিব ৰাইট ইভেন চিফ ইনফৰমেশ্যন কমিশ্যনাৰ পাব্লিক ইনফৰমেশ্যন অফিচাৰ PIO CIC সেইবোৰ কি হৈছে ভেকেণ্ট হৈ আছে তো ভেকেঞ্চি খুব দেখিবলৈ পোৱা গৈছে সেই ধৰণৰ ইনফৰমেশ্যন কমিশ্যনবিলাকত তো সেই ইমান ষ্টাফ যদি কম হয় তেন্তে কেনেকৈ ভালদৰে কাম কৰিব সেই কমিশ্যনবিলাকৰ এফিচিয়েঞ্চি ক'ত থাকিব এজ অফ অক্টোবৰ 2024 7 out of 29 state information commissioners in India were defunct or understaffed due to vacancies তো 2024 চনলৈকে 29খন ষ্টেটত যেটো ষ্টেট ইনফৰমেশ্যন কমিশ্যন আছে সেইকেইটা কি হৈ আছে আণ্ডাৰ ষ্টাফড হৈ আছে বা ভেকেঞ্চি বহুত আছে 29খন ষ্টেট হয় বহুত backlog of appeals and complaints as of June 30 2024 over 4 lakh appeal and complaint are pending across 29 commission তো 2024 চনলৈকে কি হৈছে 29খন যে ষ্টেট ইনফৰমেশ্যন কমিশ্যন আছে তাত 4 লাখৰো অধিক আপিল আৰু কমপ্লেইন এটাও পেণ্ডিং হৈ আছে তো তাত সিহঁতে আপিল কৰিব RTI আণ্ডাৰত কিন্তু 30 দিনৰ ভিতৰত তেওঁলোকক ৰেছপন্স দিব লাগে কিন্তু সেইটো নিদিয়ে সেইদৰে জমা হওঁতে 24 চনলৈকে প্ৰায় 4 লাখৰো অধিক আপিল আৰু কমপ্লেইন সেই ষ্টেট ইনফৰমেশ্যন কমিশ্যনবিলাকত কি হৈ আছে পেণ্ডিং হৈ আছে তো এইবোৰ কি হয় বেকলগ অফ আপিল এণ্ড কমপ্লেইন আপিল আৰু কমপ্লেইনবোৰ বেকলগ হৈ আছে পেণ্ডিং হৈ আছে Some state information commission take over a year to dispose of cases undermining the effectiveness of the act তো RTI Actত আণ্ডাৰ যদি তুমি এপ্লাই কৰা 30 দিনৰ ভিতৰত ৰেছপন্স দিব লাগে ঠিক আছে কিন্তু ইয়াত মানে কি হ'ল ৰেছপন্স দিওঁতে এবছৰ লগাই দিয়ে ঠিক আছে আৰু সেইটোৱে কি কৈছে এক যিখন RTI Act আছে তাৰ ইফেক্টিভনেছটো কমাই দিছে এখন ভ্যালুটো কমি গৈছে মানুহ মানে কিনো আৰু এপ্লাই কৰিলো তো একো ইনফৰমেশ্যনে নাপাওঁ সেইকাৰণে এপ্লাই নকৰোঁ তো RTI এখনৰ ওপৰতে মানুহৰ বিশ্বাসটো উৰি গৈছে আঁতৰি গৈছে inadequate gender representation since 2005 only 9% of all information commissioners have been women highlighting gender imbalance
বা সেইবোৰ যে ক'লোঁ পাব্লিক ইনফৰ্মেশ্যন অফিচাৰ, চিফ ইনফৰ্মেশ্যন কমিশ্যনাৰ, সেইবোৰ যে ৰিক্ৰুইটমেণ্ট কৰে, তাৰ কিন্তু ওমেনৰ সংখ্যা খুবেই কম। তো জেণ্ডাৰ ইকুৱেলিটি নাই ইয়াত, জেণ্ডাৰ ইম্বেলেঞ্চ দেখিবলৈ পোৱা গৈছে। মাত্ৰ 9%হে ইনফৰ্মেশ্যন কমিশ্যনাৰ দেখিবলৈ পোৱা গৈছে। ঠিক আছে, তো সেই পাব্লিক ইনফৰ্মেশ্যন কমিশ্যনাৰ বা চিফ ইনফৰ্মেশ্যন কমিশ্যনাৰ সেইবিলাকত কি হৈছে কিন্তু ওমেনৰ ৰিপ্ৰেজেণ্টেশ্যনটো বহুত কম, মাত্ৰ 9%. Dysfunctional due to exception, the Information Commission have remained dysfunctional. Satark Nagorik Sangathan in its recent study of State Information Commissioner performance found that 4 out of 29 are defunct and at least 3 are still headless. ঠিক আছে, তো Satark Nagorik Sangathan সি নিজৰ যিটো ষ্টাডি আছে তাত কৈছে যে যিবোৰ ষ্টেট ইনফৰ্মেশ্যন কমিশ্যনাৰ আছে, SIC আছে, তাত কি হৈছে 29খনতে এতিয়াও হেডলেছ হৈ আছে বুলি কৈছে। হেডলেছ মানে তাৰ এতিয়ালৈকে চিফ ইনফৰ্মেশ্যন কমিশ্যনাৰ ৰিক্ৰুইটমেণ্ট হোৱাই নাই, এতিয়াও ভেকেঞ্চি হৈ আছে। যিজন চিফ ইনফৰ্মেশ্যন কমিশ্যনাৰ, যিজন হেড হয় সেই অৰ্গেনাইজেশ্যনটোৰ বা সেই কমিশ্যনটোৰ হেড হয়, সেই হেডজনে যদি নাথাকে তেন্তে সেই অৰ্গেনাইজেশ্যন বা কমিশ্যনটোৱে কেনেকৈ কাম কৰিব। ঠিক আছে, তো ষ্টেট লেভেলত যিবোৰ ষ্টেট ইনফৰ্মেশ্যন কমিশ্যন আছে তাত কিন্তু এতিয়ালৈকে সেই চিফ ইনফৰ্মেশ্যন কমিশ্যনাৰ মানে হেডবোৰৰ ৰিক্ৰুইটমেণ্টে হোৱা নাই। সেইকাৰণে সেইবোৰ কি হৈ গৈছে, আণ্ডাৰ ষ্টাফ হৈছে, এফিচিয়েঞ্চি কমিছে, ভালকৈ ইমপ্লিমেণ্ট হোৱা নাই, আৰু RTI এখনৰ ইফেক্টিভনেছটো কমি গৈছেগৈ। এইবোৰ হ'ল ফাংচনেল চেলেঞ্জেছ। এতিয়া ইয়াত কিছুমান আছে ষ্ট্ৰাকচাৰেল চেলেঞ্জেছ, এক্সামশ্যনছ আণ্ডাৰ ছেকশ্যন 8। এতিয়া আমি কৈছিলোঁ RTI এক্টৰ ছেকশ্যন 8ৰ আণ্ডাৰত কিছুমান এক্সামশ্যন আছিল, এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনবোৰ আমি কিন্তু নাপাওঁ। তাৰ ওপৰত কৈছে এক্সামশ্যনছ ফৰ ৰিজনছ লাইক নেশ্যনেল ছিকিউৰিটি এণ্ড পাৰ্চনেল প্ৰাইভেচি আৰ অফেন মিছইউজ টু ডিনাই ইনফৰ্মেশ্যন। ঠিক আছে, তো কিবা এটা ইনফৰ্মেশ্যনৰ কাৰণে RTI কৰিব, তেতিয়া সিহঁতে কি বুলি ক'ব, নাই আমাৰ নেশ্যনেল ছিকিউৰিটি থ্ৰেট আছে ইয়াত, গতিকে এইটো ইনফৰ্মেশ্যন দিব নোৱাৰোঁ। ঠিক আছে, গতিকে সেইটো মানে ক'তো লিখা থকা নাই। ঠিক আছে, ক'তো এক্সপ্লিচিটলি মেনশ্যন কৰি দিয়া নাই যে সেইটো ইনফৰ্মেশ্যন নেশ্যনেল ছিকিউৰিটিৰ লগত জড়িত, সেইটো ইনফৰ্মেশ্যন দেশৰ ছভেৰেইণ্টিৰ লগত জড়িত, তেনে ক'তো লিখি থৈ দিয়া নাই। গতিকে কিবা এটা যদি RTI এক্টত আণ্ডাৰত এপ্লাই কৰে তেনে ক'ব যে এই ইনফৰ্মেশ্যনটো দেশৰ ছিকিউৰিটিৰ লগত, নেশ্যনেল ছিকিউৰিটিৰ লগত জড়িত হৈ আছে, গতিকে আমি কি কৰিম, এইটো আপোনালোকক এই ইনফৰ্মেশ্যনটো প্ৰভাইড কৰিব নোৱাৰিম। তো ছেকশ্যন 8ত RTI এক্টৰ ছেকশ্যন 8ত যিখিনি প্ৰভিজন আছে সেইখিনি আৰু ক্ৰিষ্টেল ক্লিয়াৰ কৰা দৰকাৰ আছে, আৰু এক্সপ্লিচিট হোৱাৰ দৰকাৰ আছিলে যে কোনখিনি ইনফৰ্মেশ্যন কোনখিনি ইনফৰ্মেশ্যন আমি পাব পাৰোঁ আৰু কোনখিনি ইনফৰ্মেশ্যন আমি পাব নোৱাৰোঁ, সেইটো একজেক্টলি লিখাৰ ক্লিয়াৰলি মেনশ্যন কৰাৰ প্ৰয়োজন আছে। এক্সামশ্যনছ ফৰ ৰিজনছ লাইক নেশ্যনেল ছিকিউৰিটি এণ্ড পাৰ্চনেল প্ৰাইভেচি আৰ অফেন মিছইউজড টু ডিনাই ইনফৰ্মেশ্যন। Example, PM Cares Fund not covered under RTI as a public authority. তো PM Care Fund আনিছিলে, I think COVID-19 টাইমতে আনিছিলে PM Care Fund, I think। তো PM বা বেলেগ কাৰণটো এনেকুৱা মই পাহৰি গৈছোঁ একজেক্টলি। তো PM Cares Fundত কি হৈছিলে, মানুহবিলাকে তাত মানে ডনেশ্যন দিছিলে মানে। ঠিক আছে, যোনে যি পায় 100 টকা 100 টকা, কোনোবা 1000 টকা, কোনোবা লাখ টকা, কোটি টকা। তো PM Cares Fundত মানে কি হয়, মানুহবিলাকে তাত ডনেশ্যন কৰিছিলে। ঠিক আছে, তো কোনে কোনে ডনেট কৰিছিলে সেইটো জনাটো কি বুলি কৈছে, তাত পাৰ্চনেল প্ৰাইভেচিৰ এগেইনষ্টত গুচি যাব। ঠিক আছে, কোনে কোনে ডনেট কৰিছে সেইখিনি যাব নোৱাৰি। সেইকাৰণে PM Cares Fundটো RTI এক্টৰ আণ্ডাৰত ফুলি কভাৰ কৰা নাই। তো PM Cares Fundত কোনোবাই ব্লেক মানি হোৱাটো কৰিব পাৰে, ৰাইট। নিজৰ যিখিনি ব্লেক মানি আছে কি কৰিব, PM Cares Fundত ঢালি দিছে। ঠিক আছে, তো সেইটোও কৰিব পাৰে, কিন্তু তাত কোনে কোনে ডনেট কৰিছে, কিমান ডনেট কৰিছে সেইটো কিন্তু আমি গম নাপাওঁ। তাৰ ইছ্যুটো কি বুলি কৈছে যে সেইখিনি যদি ইনফৰ্মেশ্যন দি দিওঁ তেন্তে পাৰ্চনেল প্ৰাইভেচিটো ভায়লেট হৈ যাব। সেইকাৰণে PM Cares Fundটো RTI এক্টৰ আণ্ডাৰত কভাৰ নহয়। এনেকুৱা ধৰণৰ লুপহোল ধেৰ আছে, সেই লুপহোলবিলাক উলিয়াব লাগিব আৰু ৰিফৰ্ম আনিব লাগিব। Dilution through amendments. The RTI Amendment Act 2019 gave the central government the power to determine the tenure, salary and service condition of information commissioners.
potentially affecting their independence. তো RTI এখন যে আনিছিলে 2019 চনত 2005 চনত সেইখন 2019ত কি ক'লে আকৌ এমেণ্ডমেণ্ট কৰিলে তো RTI এখন 2019ত আকৌ এমেণ্ডমেণ্ট কৰিলে তাত কি কৰিলে চেণ্ট্ৰেল গভৰ্ণমেণ্টক এইখিনি পাৱাৰ দিলে যে তেওঁলোকে কি কৰিব পাৰিব যিখিনি PIO আছে পাব্লিক ইনফৰমেশ্যন অফিচাৰ আছে বা CIC আছে চিফ ইনফৰমেশ্যন কমিশ্যনাৰ আছে তেওঁলোকৰ টেনিউৰ চেলেৰি আৰু সাৰ্ভিস কণ্ডিশ্যনটো ডিটাৰমাইন কৰিব পাৰিব তো চেণ্ট্ৰেল গভৰ্ণমেণ্টে যদি RTI এখন ইমপ্লিমেণ্ট কৰা পাব্লিক ইনফৰমেশ্যন অফিচাৰে হওক বা চিফ ইনফৰমেশ্যন কমিশ্যনাৰ কেইজনৰ চেলেৰি কিমান হ'ব ঠিক আছে টেনিউৰ কিমান হ'ব সেইবোৰ ডিটাৰমাইন কৰে তেন্তে তেওঁলোক কি হৈ যাব চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ তলত থাকিব লাগিব তো তেওঁলোকৰ অটনমি নাথাকিব ইণ্ডিপেণ্ডেন্স নাথাকিব তো RTI এখন ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যিকেইটা সংগঠন আছে চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন বা ষ্টেট ইনফৰমেশ্যন কমিশ্যন CIC আৰু SIC সেইখন কি কৰিব লাগিব সেই কমিশ্যনকেইটা অটনমাছ কৰিব লাগিব ঠিক আছে অটনমি দিব লাগিব ইণ্ডিপেণ্ডেণ্ট কৰিব লাগিব আৰু সিহঁতকো যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ৰাডাৰত আনি লয় তেনে সিহঁতৰ অটনমিটো ইণ্ডিপেণ্ডেন্সটো কম্প্ৰমাইজ হৈ যাব কাৰণ সিহঁতে উল্টা পুল্টা কৰিব চেণ্ট্ৰেল গভৰ্ণমেণ্টে বিল পাছ কৰিলে সিহঁতৰ চেলেৰিটো কমাই পেলাই থৈ দিব তো সিহঁতে কি কৰিব চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ তলত থাকিব লাগিব তো সিহঁতৰ যাতে চেলেৰিটো কমি নাযায় যাতে পেঞ্চন পাই থাকক টেনিউৰটো কমি নাযায় তাৰ কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্টক আপিচমেণ্ট কৰিবলৈ লাগি যাব তো CBIটো যেনেকৈ কেছ পেৰত হৈ ৰখি গৈছিলে তেনেকৈ RTI এখন ইমপ্লিমেণ্ট কৰিবলৈ গঠন কৰা CIC চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন আৰু SIC ষ্টেট ইনফৰমেশ্যন কমিশ্যন কি হৈ যাব নিজৰ ইণ্ডিপেণ্ডেন্স হেৰুৱাই দিব নিজৰ অটনমি হেৰুৱাই দিব আৰু সেই CBIৰ দৰে কি হৈ যাব এটা কেছ পেৰত হৈ থাকিব তো এনেকুৱা ধৰণৰ এমেণ্ডমেণ্ট কিছুমান আনিছিলে এইটো এমেণ্ডমেণ্ট 2019ত আনিছিলে আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টে এই বডিবিলাকৰ ওপৰত কমিশ্যনবিলাকৰ ওপৰত নিজৰ কব্জাটো আৰু টাইট কৰি দিছিলে প্ৰচিডুৰেল চেলেঞ্জেছ bureaucratic resistance public officials are often reluctant to disclose information to protect themselves from scrutiny or to conceal inefficiency and corruption তো পাব্লিক যিবোৰ অফিচিয়েল আছিলে তেওঁলোকে কি কৰে ইনফৰমেশ্যনবোৰ ডিছক্লোজ নকৰে ঠিক আছে এতিয়া তেওঁলোকে হয়তো কোনোবা পাব্লিক অফিচিয়েলে কি হ'ব কৰাপশ্যন কৰিছে চাগে গতিকে তেওঁ ইনফৰমেশ্যনটো দিব বিচৰা নাই কাৰণ ইনফৰমেশ্যন দিলে তেওঁ জেলত যাব গতিকে বিউৰ'ক্ৰেটিক ৰেজিষ্টেঞ্চ দেখিবলৈ পোৱা যায় non-compliance by political parties the political party বিলাকো RTI এখন মানি নচলে কাৰণ সিহঁতৰ হাতখন গন্দা হৈ আছে despite being brought under the RTI Act purview major political parties have not appointed public information officers তো PIO বিলাক বহুত পলিটিক্যাল পাৰ্টি এতিয়ালৈকে PIO পাব্লিক ইনফৰমেশ্যন অফিচাৰ এপইণ্টে কৰা নাই কাৰণ PIO বিলাকে কি কৰিব সেই পলিটিক্যাল পাৰ্টি গোটেইবিলাক নথি পত্ৰ ঠিক আছে সিটিজেনক জনাব গতিকে পলিটিক্যাল পাৰ্টিয়ে কি কৈছে পাব্লিক ইনফৰমেশ্যন অফিচাৰটোকে এপইণ্টমেণ্ট কৰা নাই যা এতিয়া কোনে ইমপ্লিমেণ্ট কৰিব ময়ো চাওঁ কোনেনো এতিয়া সেই পাৰ্টিৰ ইনফৰমেশ্যনটো সিটিজেনক দিয়ে ময়ো চাওঁ গতিকে পলিটিক্যাল পাৰ্টিবিলাকে কিন্তু এখন কমপ্লাই কৰি চলা নাই ডিপেণ্ডেন্স অন subordinate rules the RTI Act implementation is dependent on subordinate rules made by the union government and state government এতিয়া RTI এখন আনিলেহে হয় কিন্তু সেই এখন কেনেকৈ ইমপ্লিমেণ্ট কৰিব তাৰ কাৰণে ৰুল কি হ'ব ৰেগুলেশ্যন কি হ'ব তেনেকুৱা ধৰণৰ ৰুল ৰেগুলেশ্যনবিলাক কিন্তু কি হ'ব ইউনিয়ন গভৰ্ণমেণ্ট ডেলিগেটেড লেজিসলেশ্যন বুলি কয় ঠিক আছে ডেলিগেটেড লেজিসলেশ্যন তেনেকুৱা ধৰণৰ ৰুল ৰেগুলেশ্যনবিলাক ইউনিয়ন গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টৰ হাতত দি দিছে তো ষ্টেট গভৰ্ণমেণ্ট আৰু ইউনিয়ন গভৰ্ণমেণ্টে কি কৈছে ঘূৰাই পকাই পেলাই RTI খনৰ আণ্ডাৰত ইনফৰমেশ্যন নিদিওঁ বুলি নিদিয়ে কাৰণ সেইখন কেনেকৈ ইমপ্লিমেণ্ট কৰিব তাৰ ৰুল এণ্ড ৰেগুলেশ্যন গভৰ্ণমেণ্ট সেইখন ইউনিয়ন বা ষ্টেট গভৰ্ণমেণ্টকে বনাব দিছে তো সেই ইউনিয়ন বা ষ্টেট গভৰ্ণমেণ্টে যদি ঘোটালা কৰিছে কৰাপশ্যন কৰিছে কিন্তু RTI এখনকৈ ভালকৈ ইমপ্লিমেণ্ট কৰিব গতিকে গভৰ্ণমেণ্টৰ ইয়াত একাউণ্টেবিলিটি কমি গৈছে ঠিক আছে গভৰ্ণমেণ্টে সেইকাৰণে কি কৰিব লাগিব এই RTI এখন ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যিবোৰ ৰুল আৰু ৰেগুলেশ্যন বনায় সেইখিনি বেলেগ এটা ইণ্ডিপেণ্ডেণ্ট বডিক বনাবৰ কাৰণে দিব লাগিব States like Tamil Nadu do not accept Indian postal orders. এইটো উদাহৰণটা দিছে awareness and safety concerns for RTI activists who expose corruption or misuse of power face threats harassment
and even violence. তো RTI যিবোৰ এক্টিভিষ্ট আছে যিবিলাকে গভৰ্ণমেণ্টৰ এইবোৰ স্কেমবিলাক কৰাপশ্যনবিলাক পাব্লিক অফিচিয়েল পলিটিকেল পাৰ্টি তাৰ স্কেমবিলাক কৰাপশ্যনবিলাক কুচৰি থাকে তো সেইবোৰ RTI এক্টিভিষ্ট বুলি কয় আৰু সিহঁতৰ ছেফটি কনচাৰ্ণ আহি গৈছে ঠিক আছে পাৱাৰত থকা মানুহে পাৱাৰ মিছ ইউজ কৰে সিহঁতৰ থ্ৰেট দিয়ে ভয় খুৱায় দাবী দিয়ে হেৰাছমেণ্ট কৰে ভায়োলেন্সৰ শিকাৰ হোৱা দেখিবলৈ পোৱা গৈছে উইক হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন এক্ট 2014 সেই এখন কোনো ভালকৈ ইমপ্লিমেণ্ট হোৱা নাই ঠিক আছে গতিকে হুইচেল ব্লোৱাৰবিলাকৰ প্ৰটেকশ্যনটো খুব কম কোনোবা যেনি গম পাইছে যে এই অফিচটোত এই মানুহটোৱে সেই অফিচটোৰ যিটো কৰাপশ্যন চলি আছিলে স্কেম চলি আছিলে সেইটো ধৰা পেলালে তো সেই মানুহটো মৰিলে আৰু ঠিক আছে তো চালে গৈ পেলাই আমাৰ অফিচৰ এনেকৈ পইচা খোৱা কথাটো কৈ দিছোঁগৈ গতিকে তাক মাৰধৰ কৰিব পিটিব ঠিক আছে গতিকে সেই হুইচেল ব্লোৱাৰবিলাকৰ আইডেণ্টিটিটো ৰিভিল হোৱাৰ পৰা বচাব লাগিব তেওঁলোকৰ আইডেণ্টিটিটো ছিক্ৰেটকৈ ৰাখিব লাগিব এইবিলাক ভাল মানুহ অফিচৰ কিবা এটা বেয়া কাম হোৱা দেখিছে সিহঁতে ইনফৰ্ম কৰি দিছে কৰাপশ্যনটো কাৰ্ভ কৰিব পাৰি গতিকে তেনেকুৱা ধৰণৰ হুইচেল ব্লোৱাৰবিলাক প্ৰটেকশ্যন দিব লাগিব The Whistleblowers Protection Act 2014 lacks robust provision to safeguard those who expose wrongdoing, including RTI activists. Others, the Digital Personal Data Protection Act কিমান চনৰ আহিছিলে DPDPA কেতিয়া আহিছিলে Digital Personal Data Protection Act 2023 সেইখন আহিছিলে 23 চনত It amends Section 81J of the RTI Act restricting access to personal information. তো personal information বিলাক তুমি তাত access কৰিব নোৱাৰা Citing privacy under K.S. Puttoswamy 2017 judgment. K.S. Puttoswamy 2017 আমাৰ right to privacy under article কিমান 21 right to privacy to 21 under থাকে right to privacy আৰু right to information article 19(1)(a) তো K.S. Puttoswamy কেছ 2017 চনত হৈছিলে তাত আমাৰ right to privacy to এটা ফাণ্ডামেণ্টেল ৰাইট হিচাপে ঘোষণা কৰিছিলে আৰু সেইকাৰণে কি কৰিছে Digital Personal Data Protection Act 2023 RTI এখন এমেণ্ডমেণ্ট কৰিছে ঠিক আছে আৰু তাত কি হৈছে পাৰ্চনেল ইনফৰমেশ্যনবোৰ এক্সেছটো ৰেষ্ট্ৰিক্টেড কৰি পেলাই থৈ দিছে This poses a challenge to transparency by prioritizing privacy over public interest. তো privacyটোৰ ওপৰতহে বেছি গুৰুত্ব দিছে পাব্লিক ইণ্টাৰেষ্টতকৈ ঠিক আছে RTI Act versus legislations restricting disclosure of information. তো এনেকুৱা কিছুমান এক্টটো আনিছে যিবিলাকে ইনফৰমেশ্যনটো ডিছক্ল'জাৰ হোৱাৰ পৰা ৰেষ্ট্ৰিকশ্যন দিয়ে আমি কৈছোঁ অফিচিয়েল ছিক্ৰেট এক্ট 1923 তো অফিচিয়েল ছিক্ৰেট এক্টে অফিচৰ বা গভৰ্ণমেণ্টৰ কিছুমান ছিক্ৰেট পাব্লিকৰ ওচৰত যাবলৈ নিদিয়ে ক'ৰবাত সেই ইনফৰমেশ্যনবোৰ ইমানে ভাইটেল তো সেই ইনফৰমেশ্যনটো যাতে বেলেগে আমাৰ এনিমিবিলাকে সুবিধা নলয় ঠিক আছে এটা সুবিধা উঠাব নোৱাৰে সেইকাৰণে অফিচিয়েল ছিক্ৰেট এক্ট আনিছিলে 1923 প্ৰি ইণ্ডিপেণ্ডেঞ্চ টাইমৰ পৰা আছে দেই ব্ৰিটিছে আনিছিলে আমি এখনকৈ এতিয়ালৈকে ইমপ্লিমেণ্ট কৰি আছোঁ তো RTI versus legislations restricting disclosure of information. While the Right to Information Act promotes transparency, several existing laws in India impose restriction on the disclosure of sensitive information, particularly in matters of national interest and official confidentiality. তো প্ৰত্যেকটো অফিচতে কিছুমান কনফিডেন্সিয়েল ইনফৰমেশ্যন থাকে যিবোৰ সাধাৰণ মানুহৰ হাতত যাব নালাগে ঠিক আছে তো ডিফেন্সৰ এতিয়া যিবোৰ ইনফৰমেশ্যন আছে সাধাৰণ মানুহৰ হাতত যাব নালাগে কাৰণ সেইবোৰ এনিমি হাতত পৰিলে আমাৰে দিগদাৰ হ'ব Indian Evidence Act Section 123, 124, 162 it allows the government to withhold documents related to state affairs. তো state affairs লগত জড়িত ডকুমেণ্টবিলাক ষ্টেট গভৰ্ণমেণ্টে কি কৰিব পাৰিব উইথহল্ড কৰিবলৈ থৈ দিব পাৰিব বা চেণ্ট্ৰেল গভৰ্ণমেণ্টে উইথহল্ড কৰি থৈ দিব পাৰে সেই ডকুমেণ্টবিলাক কিন্তু পাব্লিক এক্সেছ নাপায় সেইবোৰ ক'ত আছে ইণ্ডিয়ান এভিডেন্স এক্টত লিখা আছে এ ডিপাৰ্টমেণ্ট হেড কেন ৰিফিউজ ডিছক্ল'জাৰ বাই ডিক্লেয়াৰিং দ্য ইনফৰমেশ্যন এজ ষ্টেট ছিক্ৰেট তো তেনেকুৱা ধৰণৰ ইনফৰমেশ্যনবিলাক
ষ্টেট চিক্ৰেট বুলি কোৱা হ'ব আৰু সেইবোৰ ডিছক্লোজ নকৰে পাব্লিক অফিচাৰ্ছ আৰ অলছ' প্ৰটেক্টেড ফ্ৰম ডিছক্লোজিং কনফিডেন্সিয়েল কমিউনিকেশ্যনছ ৰিচিভড ইন অফিচিয়েল কেপাচিটি ঠিক আছে আৰু যিবোৰ পাব্লিক অফিচাৰ আছে যিয়ে এনেকুৱা ধৰণৰ ষ্টেট চিক্ৰেটবোৰ জানে তো তেওঁলোকক কি হৈছে প্ৰটেকশ্যন দিয়া হয় Z+ চিকিউৰিটি দিয়া হয় ঠিক আছে কাৰণ এতিয়া আমাৰ PM হওক বা চিফ মিনিষ্টাৰে হওক বা প্ৰেছিডেণ্টে হওক তেওঁলোকে ষ্টেটৰ চিক্ৰেটবোৰ জানে তো তেওঁলোক বহুত ৰিচোৰ্চফুল পাৰ্চন হয় তো সেইবোৰ মানুহ যদি আমাৰ এনিমি হাতত পৰি যায় তেনেকুৱা ধৰণৰ ৰিচোৰ্চফুল পাৰ্চনবোৰ তেন্তে আমাৰ দেশৰ ক্ষতি হ'ব পাৰে তো তেনেকুৱা ধৰণৰ পোষ্টত থকা পাব্লিক অফিচাৰে হওক বা লিডাৰে হওক তেওঁলোকক ষ্টেটৰ ফালৰ পৰা প্ৰটেকশ্যন দিয়া হয় ঠিক আছে এটমিক এনাৰ্জি এক্ট 1920 এটমিক এনাৰ্জি এক্ট 1912 এটমিক এনাৰ্জি এক্টে কি কৈছে 1912ত আহিছিলে ইট প্ৰহিবিটছ দ্য আনঅথৰাইজড ডিছক্ল'জাৰ অফ ইনফৰমেশ্যন ক্লাছিফাইড এজ ৰেষ্ট্ৰিক্টেড বাই দি চেণ্ট্ৰেল গভৰ্ণমেণ্ট তো কি কৈছে ইয়াত এটমিক এনাৰ্জিৰ লগত জড়িত নিউক্লিয়াৰ পাৱাৰ লগত জড়িত যিকোনো ইনফৰমেশ্যন কি হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ৰেষ্ট্ৰিক্টেড কৰিবলৈ ধৰিছে এটমিক এনাৰ্জিৰ লগত জড়িত নিউক্লিয়াৰ পাৱাৰ লগত জড়িত কোনো ধৰণৰ ইনফৰমেশ্যন আমি সাধাৰণ মানুহক জানিবলৈ দিব নোৱাৰোঁ কাৰণ সেইবোৰ যেনেও আমাৰ এনিমি হাতত পৰি যায় আমাৰ কাৰণে দিগদাৰ হৈ যাব সেইটো কৈছিলে এটমিক এনাৰ্জি এক্ট 1912 চেণ্ট্ৰেল চিভিল ছাৰ্ভিচেছ কণ্ডাক্ট ৰুল তো চেণ্ট্ৰেল লেভেলত চিভিল ছাৰ্ভেণ্টবিলাকৰ কণ্ডাক্ট ৰুল কিছুমান বনাইছিলে ৰেষ্ট্ৰিক্ট গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট ফ্ৰম শ্বেয়াৰিং অফিচিয়েল ডকুমেণ্ট উইদাউট এক্সপ্ৰেছ গভৰ্ণমেণ্ট পাৰ্মিশ্যন তো যিবোৰ গভৰ্ণমেণ্টৰ ছাৰ্ভেণ্ট আছে চিভিল ছাৰ্ভেণ্ট আছে ঠিক আছে পাব্লিক অফিচাৰ আছে তো সেইবোৰে কি কৰিব লাগিব গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন নোহোৱাকৈ সেই অফিচিয়েল ডকুমেণ্টবিলাক কাৰো লগত শ্বেয়াৰ কৰিব নোৱাৰিব তো চিভিল ছাৰ্ভেণ্ট হ'লে উইথ গ্ৰেট পাৱাৰ কামছ গ্ৰেটাৰ ৰেছপনচিবিলিটি তুমি পাব্লিক ছাৰ্ভেণ্ট হয় চিভিল ছাৰ্ভেণ্ট হয় গতিকে তোমাক কিছুমান ষ্টেটৰ চিক্ৰেট তুমি জানিব পাৰিবা ঠিক আছে এনেকুৱা ধৰণৰ ইনফৰমেশ্যনবোৰ তোমাৰ হাতত থাকিব গতিকে তুমি কিন্তু তেনেকুৱা ধৰণৰ অফিচিয়েল ডকুমেণ্টবিলাক চিক্ৰেটবিলাক গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন নোহোৱাকৈ কাৰো লগত শ্বেয়াৰ কৰিব নোৱাৰা এইটো কোনে কৈছে চেণ্ট্ৰেল চিভিল ছাৰ্ভিচেছ কণ্ডাক্ট ৰুলে কৈছে তাৰপিছত আহিব অফিচিয়েল চিক্ৰেট এক্ট 1923 ইট এম্পাৱাৰ্ছ অফিচিয়েলছ টু মাৰ্ক ডকুমেণ্টছ এজ কনফিডেন্সিয়েল তো কিছুমান ডকুমেণ্ট আছে যিবোৰ কনফিডেন্সিয়েল বুলি কোৱা হয় তো সেইবোৰ ইনফৰমেশ্যন কিন্তু সকলোৱে নাপায় ঠিক আছে পাৱাৰফুল যিখিনি কনষ্টিটিউশ্যনেল পোষ্টত আছে বা হাই ৰেংকৰ অফিচাৰ আছে তেওঁলোকেহে এই কনফিডেন্সিয়েল ডকুমেণ্টবিলাকৰ এক্সেছটো পায় ইট প্ৰিভেণ্টছ দেয়াৰ ডিছক্ল'জাৰ এণ্ড পেনালাইজিং আনঅথৰাইজড পাব্লিকেশ্যন তো কোনোবাই এখন পাব্লিক ইছ্যু কৰিব নোৱাৰে তেনেকুৱা ধৰণৰ কনফিডেন্সিয়েল ডকুমেণ্টবিলাক যদি কোনোবাই পাব্লিছ কৰে তেন্তে তাক পেনালাইজ কৰা হ'ব দিছ প্ৰভিজন হাইলাইট দ্য লিগেল বেলেঞ্চ বিটুইন ট্ৰেন্সপাৰেঞ্চি এণ্ড দ্য নিড টু ছেফগাৰ্ড নেশ্যনেল ছিকিউৰিটি এণ্ড অফিচিয়েল কনফিডেন্সিয়েলিটি গতিকে আমি ট্ৰেন্সপাৰেঞ্চিও মেইনটেইন কৰিব লাগিব আৰু দেশখনৰ নেশ্যনেল ছিকিউৰিটি ছেফগাৰ্ড দিয়াকৈ আমি অকণমান অফিচিয়েল কনফিডেন্সিয়েলিও মেইনটেইন কৰিব লাগিব RTI Act and Official Secret Act এটা ইয়াৰ লগত যিটো ডাইৰেক্ট ক্লেছ হয় সেইটোনো কি কৈছে দ্য অফিচিয়েল চিক্ৰেট এক্ট 1923 ইট প্ৰহিবিটছ ৰিটায়াৰ্ড অফিচিয়েল ফ্ৰম ডিছক্ল'জিং ইনফৰমেশ্যন উইদাউট ক্লিয়াৰেঞ্চ তো যিবোৰ ৰিটায়াৰ্ড অফিচাৰ আছিলে তেওঁলোকেও কি কৰিব নোৱাৰিব এতিয়া যেতিয়ালৈকে তেওঁলোকে জবত আছিলে ঠিক আছে ছাৰ্ভিচত আছিলে তেতিয়ালৈকে তেওঁলোকে ইনফৰমেশ্যনবোৰ কাৰো লগত শ্বেয়াৰ কৰা নাই কণ্ডাক্ট ৰুলবোৰ মানি চলিছে তাৰপিছত কি হ'ব যেতিয়া তেওঁলোক ৰিটায়াৰ হৈ যায় তো তেওঁলোকৰ মাজত কম্পালশ্যনটো নাথাকে যে তেওঁলোকে সেই কণ্ট্ৰাক্ট ৰুলটো ফ'ল' কৰিবই লাগিব তেওঁলোকেতো ৰিটায়াৰ হৈ গ'ল তো সেই ৰিটায়াৰ্ড অফিচিয়েলবিলাকেও যাতে তেনেকুৱা ধৰণৰ ষ্টেট চিক্ৰেটবোৰ বা কনফিডেন্সিয়েল ডকুমেণ্টবোৰ ঠিক আছে এনেকুৱা ধৰণৰ চেঞ্চিটিভ ইনফৰমেশ্যনবোৰ কি হয় কাৰো লগত শ্বেয়াৰ নকৰে ডিছক্ল'জ নকৰে তাৰ কাৰণে অফিচিয়েল চিক্ৰেট এক্টত লিখা আছে ইট প্ৰহিবিটছ ৰিটায়াৰ্ড অফিচিয়েল ফ্ৰম ডিছক্ল'জিং ইনফৰমেশ্যন উইদাউট ক্লিয়াৰেঞ্চ ঠিক আছে গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন ল'ব লাগিব তেতিয়াহে কাৰোবাৰ লগত এনেকৈ বোলে ৰিটায়াৰ্ড অফিচাৰ পডকাষ্টত বহি আছে আৰু ষ্টেট চিক্ৰেটটো কৈ দিছে কনফিডেন্সিয়েল ডকুমেণ্টৰ গোটেই কথা কৈ দিছে তেনেকুৱা ধৰণৰ চেঞ্চিটিভ ইনফৰমেশ্যনবোৰ শ্বেয়াৰ কৰাৰ আগতে গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন ল'ব লাগিব ক্লিয়াৰেঞ্চ ল'ব লাগিব
Serving civil servants are restricted from expressing personal opinion on policy matter. তো যেতিয়া তোমালোকে সিভিল সার্ভেন্ট হবা তেতিয়া তোমালোকে পলিসি ম্যাটাৰবিলাকৰ ওপৰত নিজৰ পাৰ্সোনেল অপিনিয়ন দিব নোৱাৰিবা কিন্তু এটা তোমাৰ ৰেষ্ট্ৰিকশন আছে তো যেতিয়া সিভিল সার্ভেন্টবিলাক সার্ভিং কৰি থাকিব জবত থাকিব পলিসি ম্যাটাৰবিলাকৰ ওপৰত নিজৰ পাৰ্সোনেল অপিনিয়ন এক্সপ্ৰেছ কৰিব নালাগে The Official Secret Act rooted in the colonial era was enacted in 1923 to govern matters of secrecy and confidentiality in governance. তো ব্ৰিটিছে আনিছিলে তো ব্ৰিটিছে সেই সময়ত ইণ্ডিয়া মানুহক একোৱে জনাব নিবিচাৰিছিলে তো এখন বেছিয়ে একদম ষ্টেট সিক্ৰেটটো বেছিয়ে তান মানি চলে ঠিক আছে একো কথা ইণ্ডিয়া মানুহক জনাব নিবিচাৰে ব্ৰিটিছসকলে নিজেই যেনেকৈ পাৰি সেই অফিচিয়েল সিক্ৰেটবোৰ নিজৰ লগতে ৰাখিছিলে তো এখন বেছি মানে ৰিজিড হয় মানে তো কিছুমান ইনফৰমেশ্যন আমি চিটিজেনক জনাব পাৰোঁ কিন্তু ব্ৰিটিছে সেইটোতো ভাবা নাছিলে ব্ৰিটিছে এইটোৱে ভাবিছিলে কেনেকৈ ইণ্ডিয়াখন লুটি পুটি খাই পেলাই যাওঁ সিহঁতে কোনো ধৰণৰ ইনফৰমেশ্যন নিদিওঁ যে ইহঁতৰ পৰা আমি $3 ট্ৰিলিয়ন লুটি গৈ আছে ঠিক আছে তো ব্ৰিটিছে কি কৈছিলে অফিচিয়েল সিক্ৰেট এক্টখন আনি পেলাই তেনেকুৱা ধৰণৰ ইনফৰমেশ্যনবোৰ ভাৰতৰ মানুহক দিব বিচৰা নাছিলে ঠিক আছে তো সেইখন বেছি ৰিজিড হয় তো সেইটো কৈছে এইটো কলনিয়েল এৰাত অনা বস্তু গতিকে সেইখন আমি অকণিতে ৰিফৰ্ম কৰিব লাগে নিজাববীয়াকৈ বৰ্তমানৰ অৱস্থাৰ লগত মিলি যোৱাকৈ এখন অফিচিয়েল সিক্ৰেট এক্ট আনিব লাগে Official Secret Act provisions it encompasses penalties for spying disclosure of secret government information and espionage তো যিবোৰ স্পাই কৰে ঠিক আছে জাসুসি কৰে তো সিক্ৰেট গভৰ্নমেণ্ট ইনফৰমেশ্যন যদি ডিসক্লোজাৰ কৰে তাৰ কাৰণে কি হ'ব পেনাল্টি দিয়া হ'ব RTI versus Official Secret Act Section 22 of the RTI Act declares its overriding effect over Official Secret Act in specific situation তো কিছুমান স্পেসিফিক সিচুৱেশ্যনৰ ক্ষেত্ৰত কিন্তু কি হ'ব RTI এখন অফিচিয়েল সিক্ৰেট এক্টৰ ওপৰত হাবি হৈ যাব অভাৰৰাইড কৰি দিব পাৰে Public interest in disclosure can outweigh the need for secrecy, allowing access to some information even under the OSA. তো কিছুমান ক্ষেত্ৰত কিন্তু অফিচিয়েল সিক্ৰেট এক্টৰ তাতকৈ RTI এখনহে বেছি কি হ'ব ওপৰত থকা দেখিবলৈ পোৱা যায় তো কিছুমান ইনফৰমেশ্যন আছে যিবোৰ অফিচিয়েল সিক্ৰেট এক্টৰ আণ্ডাৰত ডিসক্লোজ কৰিব নোৱাৰি কিন্তু RTI এক্টৰ আণ্ডাৰত যদি এপ্লাই কৰা তো সেইখিনি কিন্তু ইনফৰমেশ্যন পাবলৈ সক্ষম হ'ব কিন্তু কিছুমান স্পেসিফিক সিচুৱেশ্যনতহে ঠিক আছে পাব্লিক ইণ্টাৰেষ্ট ইন ডিসক্লোজাৰ can outweigh the need for secrecy allowing access to some information even under the OSA landmark judgment কিছুমান landmark judgment আছে The Supreme Court has played a crucial role in defining the boundaries. For instance, the court ruled in favor of transparency in the Rafael deal case, highlighting RTI's primacy. Additionally, in 2019, the court declared the Chief Justice of India's office subject to RTI scrutiny and significant step toward judicial accountability. So, judicial Indian justice system কি হয় আমাৰ কনস্টিটিউশনৰ গাৰ্জিয়ান বুলি কাক কোৱা হয় সুপ্ৰিম কোৰ্টক কোৱা হয় তো সুপ্ৰিম কোৰ্টৰ সেই চিফ জাষ্টিস অফ ইণ্ডিয়া তেওঁ অফিসটো কি হৈ গ'ল RTI আণ্ডাৰত পৰি গৈছে তেতিয়াহে জুডিচিয়েল একাউণ্টেবিলিটি থাকিব নহলে ৰক্ষকে ভক্ষক হোৱাৰ চান্স থাকে ঠিক আছে তো জুডিচিয়াৰি আমাক প্ৰটেকশ্যন হে দিব লিগ্যাল ৰাইটবোৰ আমাক দিব ৰাইট লিগ্যাল ৰাইটটো এক্সাৰসাইজ কৰাত আমাৰ জুডিচিয়াৰি হেল্প কৰিব কিন্তু কেতিয়াবা ৰক্ষকে ভক্ষক হ'ব পাৰে তো জুডিচিয়েল একাউণ্টেবিলিটি আনিব লাগিব তাৰ কাৰণে কি কৰিছে 2019 চনত সুপ্ৰিম কোৰ্টে কি ক'লে যে চিফ জাষ্টিস অফ ইণ্ডিয়া যিটো অফিচ আছে সেইটো RTI এক্টৰ আণ্ডাৰত পৰি যাব তো তাৰ আণ্ডাৰত চিফ জাষ্টিস অফ ইণ্ডিয়াৰ অফিচৰ যিখিনি সিক্ৰেট আছে সেইখিনি ইনফৰমেশ্যনখিনি আছে সেইখিনি পাব্লিকক জনাব লাগিব ৰিজন ফৰ stringent secrecy norms তো অফিচিয়েল সিক্ৰেট এখন ইমান ৰিজিড যে আছে প্ৰভিজনবোৰ কিহৰ কাৰণে নেশ্যনেল সিকিউৰিটি সিক্ৰেসি সেফগাৰ্ড অথৰাইজড নেশ্যনেল সিকিউৰিটি অপাৰেশ্যন তো অপাৰেশ্যন চিনটো তেনেকুৱা ধৰণৰ নেশ্যনেল সিকিউৰিটি অপাৰেশ্যনবিলাক কি কয় আমি সিক্ৰেসি মেইনটেইন কৰিব লাগিব ৰাইট আমি ইয়াত মক ড্ৰিল কৰিম বুলি কৈ পেলাই তাত কি কৰিলোঁ ডাইৰেক্ট সিহঁতৰ যিখিনি টেৰৰিষ্টৰ লোকেশ্যন আছে কেম্প আছিলে তাত বম পেলাই দিলোঁ ঠিক আছে গতিকে তেনেকুৱা ধৰণৰ
অপাৰেশ্যনবোৰ আমি সিক্ৰেট কৰি ৰখাই ভাল যাতে এনিমিয়ে কোনো ধৰণৰ আগতীয়াকৈ আগজাননী নাপায় তো টেৰৰিজমৰ এগেইনষ্টত আমাৰ জিৰ' টলাৰেঞ্চ পলিচি আমি মেইনটেইন কৰিবলৈ হ'লে এনেকুৱা ধৰণৰ নেশ্যনেল সিকিউৰিটি অপাৰেশ্যনবোৰ সিক্ৰেট হিচাপে ৰাখিব লাগিব ইট প্ৰিভেণ্টিং harm from leaks or disclosure. Dynamic security challenges, ever evolving security challenges require stable policies and necessitating some level of secrecy. Limits to freedom of expression, absolute freedom of expression does not exist. আমাৰ যিমানখিনি ফাণ্ডামেণ্টেল ৰাইট আছে কোনো এটাই এবছলিউট নহয় ঠিক আছে they are all subject to reasonable restriction. Especially concerning sensitive national security information. তো তাত তোমাৰ ফ্ৰীডম অফ এক্সপ্ৰেছন বিচাৰি থাকিলে নহ'ব নেশ্যনেল ছিকিউৰিটি কথা আছে কনচাৰ্নছ ৰিগাৰ্ডিং অফিচিয়েল ছিক্ৰেট এক্ট ছাবজেক্টিভিটি ইন ডাটা ইণ্টাৰপ্ৰিটেশ্যন চেঞ্চিটিভ ডাটাছ ইণ্টাৰপ্ৰিটেশ্যন মে ভেৰি এমং ছাকচেডিভ গভৰ্ণমেণ্ট তো কিছুমান গভৰ্ণমেণ্টে ভাবিব যে এইখিনি ডাটা এইখিনি ইনফৰ্মেশ্যন বহুত চেঞ্চিটিভ হয় এইখিনি গভৰ্ণমেণ্টক জনাবই নালাগে কিছুমান গভৰ্ণমেণ্টে ভাবিব এইখিনি ডাটা এইখিনি ইনফৰ্মেশ্যন ইমান এটা চেঞ্চিটিভ নহয় জেনুইনে হয় গতিকে আমি গভৰ্ণমেণ্ট পাব্লিকক জনাব পাৰোঁ তো কোনখিনি ডাটা চেঞ্চিটিভ হয় ঠিক আছে কোনখিনি ডাটা সিক্ৰেটকৈ ৰাখিব লাগে সেইখিনি লৈ পেলাই কিন্তু ছাবজেক্টিভিটি অহা দেখিবলৈ পোৱা যায় ইট লিড টু ইনকনচিষ্টেঞ্চিজ চেলেঞ্জেছ ইন ডিক্লাছিফিকেশ্যন experience in declassifying secret files and addressing overclassification issues remains limited ঠিক আছে তো সিক্ৰেট ফাইলবিলাক ডিক্লাছিফাই কৰা ঠিক আছে সেইটো ক্ষেত্ৰত কিছুমান চেলেঞ্জেছ অহা দেখিবলৈ পোৱা গৈছে বেলেঞ্চিং ট্ৰান্সপাৰেঞ্চি এণ্ড চিকিউৰিটি অফিচিয়েলছ মাষ্ট বেলেঞ্চ ডিছক্ল'জিং গভাৰ্নেন্স ইছ্যুজ উইথ ছেফগাৰ্ডিং নেশ্যনেল চিকিউৰিটি ইণ্টাৰেষ্ট তো অফিচাৰবিলাকৰ যিমান আছে তেওঁলোকে কি কৰিব লাগিব নেশ্যনেল চিকিউৰিটি ইণ্টাৰেষ্টটো তেওঁলোকে প্ৰটেক্ট কৰিব লাগিব ৰাইট আৰু ট্ৰান্সপাৰেঞ্চিও ৰাখিব লাগিব সেইটো বেলেঞ্চ কৰিব লাগিব OSA এণ্ড ছেকেণ্ড ARC ৰেকমেণ্ডেশ্যন ARC মানে কি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন ৰাইট তো এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন 2 নম্বৰখন প্ৰথমখন আছিলে মোৰাৰজী দেশাই দিনত ছেকেণ্ডখন ভীৰাপ্পা মৈলী দিনত আহিছিলে তো সেইখনে কি কৈছিলে ছেকেণ্ড ARC প্ৰপ'জেল the second administrative reform commission proposed repealing the official secret act to enhance transparency তো second ARC এটোৱে ৰেকমেণ্ড কৰিছে যে গোটেই অফিচিয়েল সিক্ৰেট এক্টখনকে উৰাই দে ৰিপিল কৰি দে গোটেইখন কমপ্লিটলি উৰাই দে এখন যাতে ট্ৰান্সপাৰেঞ্চি আৰু ইনহেন্স হয় RTI Act and Judicial Accountability in a landmark verdict the Supreme Court ruled in 2019 that the Chief Justice of India's office falls under the purview of the RTI Act, enhancing judicial transparency. India navigates a complex space between transparency and national security. The RTI Act plays a vital role in promoting openness, while the Official Secret Act safeguards sensitive information. Ongoing legal interpretation and potential legislative reforms will determine how this balance evolves in the future. What we need a conclusion dile. Second, ARC RTI এখন ইমপ্লিমেণ্টেশ্যনত কেনেকুৱা ধৰণৰ ৰেকমেণ্ডেশ্যন দিছিলে সেইটো চাওঁ Second, ARC recommendations to strengthen RTI implementation. Uniform RTI fee structure. Ensure that RTI fees are consistent across all states and align with central government rule. তো RTI এপ্লাই কৰোঁতে যিটো ফি হয় সেইটো বহুত মিনিমাল ৰাখিবৰ কাৰণে দিছে ঠিক আছে তো সকলোবোৰ ষ্টেটত সেইটো কনচিষ্টেণ্ট ৰাখিবৰ কাৰণে দিছে তো RTI ফি ষ্ট্ৰাকচাৰটো ইউনিফৰ্ম ৰাখিবৰ কাৰণে কৈছে More payment options allow applicants to pay RTI fees using postal orders, making the payment process more accessible. আজিকালি তো অনলাইন পেমেণ্টটো আহি গ'ল তো RTI ফিজটো কেৱল ড্ৰাফট কাটি দিব লাগিব তেনেকুৱা কথা নাই পোষ্টেল অৰ্ডাৰো দিব পাৰি UPI দিব পাৰি তেনেকুৱা ধৰণৰ ডিজিটেল পেমেণ্টৰ চিষ্টেমো অপশ্যনবোৰ আনিব দিছে Single window system set up a single window agency at the district level to simplify the filing of RTI applications and appoint assistant public information officer. The public information officer
তাৰ হেল্পাৰ হিচাপে এটা এছিষ্টেণ্ট পাব্লিক ইনফৰ্মেশ্যন অফিচাৰো এপইণ্টমেণ্ট কৰিবৰ কাৰণে কৈছে এটা ছিংগল উইণ্ড' এজেঞ্চি বনাব দিছে ছিংগল উইণ্ড' ছিষ্টেম বনাব দিছে ঠিক আছে ডিষ্ট্ৰিক্ট লেভেলত বনাব দিছে যাতে RTI এপ্লিকেশ্যনবোৰ ফাইল কৰোঁতে ইজি হৈ যায় তো ডিষ্ট্ৰিক্ট লেভেলত এটা ছিংগল উইণ্ড' এজেঞ্চি বনাব দিছে তেতিয়া মানে RTI এপ্লাই কৰিবৰ কাৰণে ইজি হ'ব আৰু include major NGOs bring NGOs receiving substantial government funding 1 crore or more under the RTI Act to ensure transparency the NGO বিলাকতো পইচা দি থাকে কোনোবা ব্লেক মানি হোৱাইট কৰি থাকে গতিকে সেইবিলাকো RTI Act under নিব লাগে tackle frivolous applications allow public information officers to reject clearly frivolous or vexatious RTI request with approval from appellate authority তো কিছুমানে এনে RTI মাৰি থাকে কোনো ধৰণৰ ইনফৰমেশ্যন লৈ পেলাই কিবা এটা কৰোঁ সেইটো নহয় RTI এখন মিছ ইউজ কৰে মানে মন গৈছে RTI মাৰি দিছে তো তেনেকুৱা ধৰণৰ ফ্ৰিভলাছ এপ্লিকেশ্যনবোৰ কি কৰিব দিছে পাব্লিক ইনফৰমেশ্যন অফিচাৰবিলাকক ৰিজেক্ট কৰিবৰ কাৰণে কৈছে ৱে ফৰৱাৰ্ড এতিয়া RTI এখনৰ ভৱিষ্যত কি আছে আমি কি কৰিব পাৰোঁ To strengthen the impact and implementation of the Right to Information Act, the following key steps are recommended. Recommendation implementation. Implement suggestions from the report on the performance of information commissioners in India by Satark Nagorik Sangathan. To Satark Nagorik Sangathan ki koibo lage jibur public information officer ase, chief information commissioner ase, tenukor performance to ki koibo lage report card উলিয়াব লাগে ঠিক আছে তেওঁলোকৰ পাৰফৰ্মেন্সটো এসেস কৰিব লাগে This includes addressing issues such as defunct commissions and vacancy আৰু যিমানবোৰ চেন্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন আছে ষ্টেট ইনফৰমেশ্যন কমিশ্যন আছে তাত যে কোনো ধৰণৰ ভেকেন্সি নাথাকে এক্সাম পাতি হ'লেও সেইবোৰ ৰিক্ৰুটমেণ্ট কৰক ষ্টাফৰ কমি হ'ব নালাগে তেতিয়াহে কি হ'ব RTI এখন ভালদৰে ইমপ্লিমেণ্ট হ'ব Filing vacancies ensure timely appointment of chief information commissioners and state information commissioners to reduce backlog and improve institutional efficiency. So, for appointment দিব লাগে তেতিয়া efficiency বাঢ়িব backlog to কমিব pending case বোৰ কমিব Enhancing public awareness launch extensive awareness campaign তো মানুহে এৱাৰনেছ আনিব লাগে মানে গমেই নাপায় RTI নামৰ এক এখন আছে এখন একটো আন্ডাৰ তুমি গভৰ্ণমেণ্টৰ পৰা ইনফৰমেশ্যন উলিয়াব পাৰা সেইটো গমেই নাপায় তো সেইকাৰণে এক্সটেনসিভ এৱাৰনেছ কেম্পেইন আনিব লাগিব স্পেচিয়েলি টাৰ্গেটিং ৰুৰেল এণ্ড মাৰ্জিনেলাইজ কমিউনিটিজ টু এনকাৰেজ ইনফৰ্মড এণ্ড এক্টিভ চিটিজেন পাৰ্টিচিপেশ্যন তেতিয়াহে চিটিজেনবিলাকে এক্টিভলি পাৰ্টিচিপেট কৰিব প্ৰটেক্টিং RTI এক্টিভিষ্ট develop strong legal and institutional mechanisms to protect RTI users and whistleblowers from threats, harassment and violence. তো যিবোৰ RTI activists আছে তেওঁলোকক protect কৰিব লাগিব ঠিক আছে তাৰ কাৰণে institutional mechanism আনিব লাগিব legal provision আনিব লাগিব তো RTI user বিলাকৰ protectionৰ কাৰণে চেষ্টা কৰিব লাগিব whistleblower এখন কি কৰিব লাগিব strengthen কৰিব লাগিব strengthening the whistleblowers Protection Act to provide stricter provisions to safeguard individuals who expose corruption and misuse of power. সেইকাৰণে মানুহৰ ভয়তে যোনে এক্সপ'জ কৰে তাকে হয় মাৰি পেলাব ভায়োলেন্স কৰিব গৌ পিটন দিব কিডনেপ কৰিব সেইকাৰণে মানুহবিলাকে যদিও গম পাইছে অফিচত কিবা এটা ঘটালা হৈ আছে তেওঁলোকে কিন্তু নকয় কাকো নকয় এক্সপ'জে নকয় সেইটো ডিছক্ল'জে নকয় ক'ৰবাত সেইটো কৰাপশ্যন বা স্কেমটো তেওঁলোকে যেন ধৰা পেলায় বা পুলিচৰ আগত কৈ দিয়ে তো তেওঁলোকে উল্টাকৈ অত্যাচাৰ কৰিব তো সেইটো ভয়তে নকয় তো তেনেকুৱা ধৰণৰ হোষ্টেল ব্লাৱৰবিলাকক প্ৰটেকশ্যন দিব লাগিব ইম্প্ৰুভিং ৰেকৰ্ড মেনেজমেণ্ট প্ৰমোট ডিজিটাইজেশ্যন অফ ৰেকৰ্ড এণ্ড প্ৰভাইড এডিকুৱেট ট্ৰেইনিং টু পাব্লিক ইনফৰমেশ্যন অফিচাৰ্ছ ফৰ এফিচিয়েণ্ট ডাটা হেণ্ডলিং এণ্ড কুইক ৰিট্ৰিভেল অফ ইনফৰমেশ্যন তো যিবোৰ PIO আছে পাব্লিক ইনফৰমেশ্যন অফিচাৰ আছে তেওঁলোকক ট্ৰেইনিং দিব লাগিব ঠিক আছে তেতিয়াহে তেওঁলোকে ডাটা হেণ্ডলিং কৰিবলৈ শিকিব ঠিক আছে ইনফৰমেশ্যনবোৰ কুইকলি ৰিট্ৰিভেল কৰিবলৈ পাৰিব আৰু যিমানবোৰ ৰেকৰ্ড আছে সেইবোৰ ডিজিটাইজেশ্যন কৰি দিব লাগে ঠিক আছে তেতিয়া ৰেকৰ্ড মেনেজমেণ্টটো ইম্প্ৰুভ হ'ব মেইনটেইনিং অট'নমি এণ্ড পাৰফৰ্মেঞ্চ অডিট আপহোল্ড প্ৰেছ ফ্ৰীডম এণ্ড ডেম'ক্ৰেটিক ইনষ্টিটিউশ্যন while punishing errant official and preserving information commission autonomy
তো ইনফৰমেশ্যন কমিশ্যনবোৰ অট'নমি তুমি প্ৰিজাৰ্ভ কৰিব লাগিব ঠিক আছে আৰু কোনোবাই যদি সেই কমিশ্যনত তাতে থাকি পেলাই যদি কোনোবাই বেয়া কাম কৰিছে তাক আমি পানিছ কৰিব লাগিব কণ্ডাক্ট পাৰফৰ্মেঞ্চ অডিট অফ RTI ইমপ্লিমেণ্টেশ্যন এজ ৰেকমেণ্ডেড বাই দি কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল তো কেগে মানে যিখিনি ৰেকমেণ্ডেশ্যন দিছে সেইখিনি আমি কি কৰিব লাগিব ইমপ্লিমেণ্ট কৰিব লাগিব তেতিয়া RTIটো বহুত ভালকৈ ইণ্ডিয়াত এপ্লাই কৰিব পাৰি ঠিক আছে আৰু ইণ্ডিয়াত ট্ৰেন্সপাৰেঞ্চি ধুনীয়াকৈ বজাই ৰাখিব পাৰিব তো পাব্লিক এডমিনিষ্ট্ৰেশ্যনত ট্ৰেন্সপাৰেঞ্চি থাকিলেহে চিটিজেনবিলাকৰ গভৰ্ণমেণ্টৰ ওপৰত বিশ্বাসটো বৰ্তি থাকিব ঠিক আছে তো পাব্লিক এডমিনিষ্ট্ৰেশ্যনটো যদি স্মুথ কৰিব আছে যিখিনি গভৰ্ণমেণ্টক যদি এনচাৰেবল কৰিব আছে তেওঁলোকৰ একাউণ্টেবিলিটি ইনহেঞ্চ কৰিব আছে আমাৰ ডেম'ক্ৰেচিটো যদি আমি কি কৰিব লাগিব এনহেঞ্চ কৰিব লাগিব ঠিক আছে তাৰ কাৰণে RTI এখন ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব তো আজিলৈ ইমানেই আছিলে ভিডিঅ'টো বেছি দীঘলীয়া নকওঁ বেছি দীঘলীয়া হ'লে চাই পেলাই মানে বৰ লাগি যায় সেইকাৰণে আজি আমি RTI এক্টখন ভালদৰে কভাৰ কৰিলোঁ RTI এক্টৰ প্ৰভিজনবোৰ পঢ়িলোঁ তাৰ ছিগনিফিকেঞ্চ পঢ়িলোঁ লগতে তাৰ RTI এক্টখনৰ অফিচিয়েল চিক্ৰেট এক্টৰ লগত যিটো ক্লেছ চলি আছিলে সেইখিনি পঢ়িলোঁ RTI এক্ট ইমপ্লিমেণ্ট কৰিব যাওঁতে যিখিনি চেলেঞ্জেছ আছিলে ইছ্যুজ আছিলে সেইখিনি পঢ়িলোঁ তাৰ ছাজেশ্যনবোৰো পঢ়িলোঁ ARC ৰেকমেণ্ডেশ্যনবোৰ পঢ়িলোঁ ঠিক আছে লাষ্টত ৱে ফৰৱাৰ্ডো পঢ়িলোঁ গতিকে RTI এক্টখন আজি আমি কভাৰ কৰিলোঁ নেক্সট টপিকত নেক্সট ক্লাছত আমি বাকীবোৰ টপিক কভাৰ কৰি যাম থেংক ইউ ভেৰি মাছ আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ